So hello everyone, welcome back once again to the banking platform of Avit Shiksha. Avit Shikshaৰ banking platform le আপোনালোকক মই পুনৰ স্বাগতম জনাইছো. So already আমাৰ banking-ৰ বহু classes হৈ গৈছে. So আমি কৰি আছিলো banking-ৰ ratio-ৰ ওপৰত কিছুমান ডিসকাস কৰি আছিলো আৰু ratio-টো আমি কেনেকে ক'ত এপ্লাই কৰিলে ক'ত এপ্লাই কৰিব পাৰো কোনবোৰ টপিকত আমি এপ্লাই কৰো মুঠতে যেটো কনসেপ্ট হয় ratio-ৰ আপোনালোকে চাব যিখন আমাৰ banking-ৰ সিলেবাস হয় এই সিলেবাসখনৰ যিমানখিনি আমাৰ টপিকস আছে যিমানখিনি আমাৰ টপিকস আছে সেই প্ৰায় অলমোস্ট অল দা টপিকসক আমি ৰেশিও আমি এপ্লাই কৰি পেলাই কোৱেশ্চনবোৰ শৰ্ট ট্ৰিকৰ মেথড আমি ইজিলি কৰিব পাৰো সো দ্যাট ইজ হোৱাই আমি এই ৰেশিওৰ কনসেপ্টটো আনিছিলো আৰু আমি ডিসকাস কৰি আছিলো আমি ৰেশিওটো কোনবোৰ টপিকত এপ্লাই কৰিলে আমাৰ কাৰণে ইজি হয় সো আমি ৰেশিওটো প্ৰথম ক্লাছত আমি এপ্লাই কৰিছিলো আজি আমি এজৰ ওপৰত কিছুমান প্ৰবলেম আনিছো আমাৰ যেটো ৰেশিওৰ এপ্লিকেশন আছিল সো এপ্লিকেশনটো আমি ফাৰ্স্ট ক্লাছত এজৰ ওপৰতে কৰিছিলো তাত আমি বেসিক পিওয়াইকিউ লৈছিলো আগৰ প্ৰিভিয়াস ইয়াৰত আহা কোৱেশ্চন বিলাক সো আজিৰ এই ক্লাছটোত আমি কিছুমান আৰু পিওয়াইকিউ আনিছো সো আজি আমি সাম আমি প্ৰেক্টিস কৰিম আমি এই ক্লাছটোত এই সেশনটোত সো ৰেশিওৰ ওপৰত যিমানখিনি কনসেপ্ট আছে আজি এই ক্লাছটোত আমি দিস ইজ দা সেকেন্ড ক্লাছ অফ এজেস ফৰ দি ডিসকাশন অফ দি টপিক ৰেশিও ডিসকাস কৰাৰ এপ্লিকেশনৰ এটো এজৰ সেকেন্ড ক্লাছ হয় সো আমি দেখিবলৈ পাও যে ৰেশিওৰ যেটো কনসেপ্ট হয় হেসু আমি বহুত টপিক কিছুমান বহু ভালেমান টপিকত আমি এপ্লাই কৰিবলৈ আমি এপ্লাই কৰা আমি দেখা পাইছো সো আজি যেটো হয় এজ ৰিলেটেড প্ৰবলেম তাতে আমি ৰেশিওৰ কনসেপ্টে এপ্লাই কৰিম নেক্সট আমি মিক্সাৰ এণ্ড এলিগেশনৰ যেটো টপিক হয় তাতেও আমি ৰেশিওৰ কনসেপ্ট এপ্লাই কৰিবলৈ কোৱেশ্চন বিলাক কৰিবলৈ চাম সো আপোনালোকে থাম্বনেলত দেখিবলৈ পাইছে সো এটো হয় প্ৰবলেমছ অন এজেছৰ পাৰ্ট 2 সেকেন্ড ক্লাছ হয় আৰু ইয়াৰ ওপৰত আমাৰ আগৰ এটা ক্লাছ হৈ গৈছে বেংকিং প্লেটফৰ্মত সো আজিও আমি এই কোৱেশ্চন এই পাৰ্টটোত আমি ৰেশিও এপ্লাই কৰি পেলাই এজৰ প্ৰবলেম বিলাক সলভ কৰিবলৈ চাম সো মই যিখিনি ৰেশিওৰ কনসেপ্ট ডিসকাস কৰিছিলো ফাৰ্স্ট ক্লাছত অলৰেডি আপোনালোকৰ আগত আমি ফাৰ্স্ট ক্লাছত যিখিনি কনসেপ্ট ডিসকাস কৰিছিলো ঠিক তেনেকুৱা কনসেপ্টে আমি এপ্লাই কৰিম খালি ইয়াতে কোৱেশ্চন বিলাক আমি যিবিলাক কোৱেশ্চন আনিছো হেবিলাক প্ৰিভিয়াস ইয়াৰৰে কোৱেশ্চন কিছুমান হ'ব যিবিলাক কিছুমান বেংকিং এক্সামছত আহি যোৱা কোৱেশ্চন হয় সো আপোনালোকে চাওক যেটো ফাৰ্স্ট কোৱেশ্চন দেখিবলৈ পাইছে ডিসপ্লে হৈছে সো ইন দা ফাৰ্স্ট ক্লাছ আমি ডিসকাস কৰিছিলো কেতিয়া ৰেশিও আমি ইউনিফৰ্ম কৰিলো কেনেকৈ ৰেশিও আমি বেলেন্স কৰো সো এই গুটেখিনি কনসেপ্টে আজি আমি এই ক্লাছটোত এপ্লাই কৰিম সো চাওক ইয়াতে কোৱেশ্চনটো আমি ডাইৰেক্টলি পঢ়িম আজি আৰু সলভ কৰিবলৈ চাম সো আপোনালোকে পেন পেপাৰ লৈ পেলাই বহিব আৰু মোৰ লগতে সলভ কৰি যাব সো চাওক ইয়াতে ফাৰ্স্ট কোৱেশ্চনটো ডিসপ্লে হৈছে আপোনালোকে এবাৰ নিজে পঢ়িবলৈ চাব ইয়াতে কৈছে দা ৰেশিও বিটুইন দা প্ৰেজেন্ট এজেস অফ এ এণ্ড বি ইজ 9:7 সো আমি লিখিলাম যেটো প্ৰেজেন্ট এজৰ ৰেশিও দিছে পি মানে প্ৰেজেন্ট এজৰ যেটো এ ইজ টু বি যেটো ৰেশিও দিছে হেতু দিছে আপোনালোকক 9:7 বুলি কৈছে ওকে সো দা ৰেশিও অফ দি এজ 10 years ago and b 15 years hence so a is 10 years ago so obviously a যেটো is 10 years ago যেটো আছিল হেতু -10 year ago আৰু b years 15 years hence মানে +15 এটো যেটো হয় তেতিয়া ৰেশিওটো কিমান হৈ যায় 7:10 হৈ যায় ওকে সো আমাক কি উলিয়াবলৈ দিছে find the what is the ratio between age is 5 years hen and 5 years age is 5 years hen and age is 5 years ago b is 5 years hen and b years 5 years ago eto b hobo b years 5 years ago so eto amar question hoy so apnaloke sauk ei question to korar duta upay ase eta to apnaloke sauk yate apnaloke x lobo pare present is to jitu hoy ase 9:7 or jitu ratio hoy eto apnaloke 9x aru 7x consider koribo pare tar bisot jitu koise questionot 9x -10 ta mane a is presentot jodi ratio to 9:7 hoy ase a aru b এৰ যেটো বয়স হে বয়সটো 10 বছৰ পিছত আগৰ যেটো এজ আছিল হেতু 7 হৈ আছিল আৰু বিৰ যেটো প্ৰেজেন্ট হেতু 7 হৈ আছে আৰু আজিৰ পৰা 15 ইয়াৰ্স পিছত বিৰ যেটো ৰেশিও হ'বগে হেতু 10 হ'বগে সো এই কোৱেশ্চনটো আপোনালোকে ইকুৱেশ্চন ফৰ্ম কৰিও সলভ কৰিব পাৰে কিন্তু মই এটো আজি এই যেটো কোৱেশ্চন হয় এটো মই ইকুৱেশ্চন ফৰ্ম নকৰাকে ক্ৰস মেথড কৰি পেলাই কেনেকে সলভ কৰে সেই বস্তুটো আমি ডিসকাস কৰিম যদি আমি এই কোৱেশ্চনটো ইকুৱেশ্চন ফৰ্ম কৰি সলভ কৰিলে হয় সো obviously এটো আমাৰ কি হৈ গল হয় 9x যেটো প্ৰেজেন্ট is তাৰ পৰা -10 কৰিলো হয় 9x -10 by এটো 7x হৈ যাব 7x plus 15 will be equal to যেটো ৰেশিও কৈছে কোৱেশ্চনত 7/10 আমি যদি x কনসিডাৰ কৰি সলভ কৰো আমাৰ প্ৰবলেমটো আমি এনেকে এই ইকুৱেশ্চনটো থ্ৰুদি আমি বনাই ললো হয় তাৰ পিছত আমি প্ৰবলেমটো ইয়াৰ পৰা x ৰ মান উলাই পেলাই সলভ কৰিলো হয় কিন্তু আজি আমি এই কোৱেশ্চনটো x নলুৱাকে সলভ কৰিম সো আমি কি কৰিম আমাক যেটো a আৰু b ৰ প্ৰেজেন্ট is দিছে
A is to B যেটো আমাক প্ৰেজেন্ট এজ দিছে হেতু আমাক 9:7 বুলি কৈছে আৰু কৈছে যে এৰ যেটো বয়স এৰ যেটো এজ হেতু 10 বছৰ আগতে 10 years ago এই কাৰণে -10 কিমান আছিলে 7 আছিলে 7 আছিলে 7 আছিলে আৰু বিৰ যেটো এজ হেতু 15 years আগতে 15 years পিছত বিৰ যেটো এজ 15 years পিছত হেতু 10 হ'বগে সো obviously এটো আমাৰ 10 হ'বগে সো এতিয়া আপোনালোকে চাওক এই যেটো 7 আৰু 10 এটো বেলেগ বেলেগ হৈ আছে ৰেশিওটো আপোনালোকৰ সেম কোয়ান্টিটিত বাঢ়া নাই ইনক্ৰিজ হোৱা নাই সো এ 9 ৰ পৰা 7 এটো যেটো হৈছে হেতু -10 এটো যেটো 7 পাইছো এ প্ৰেজেন্টৰ পৰা যদি মই -10 কৰো তেতিয়া মই 7 years 7 টো পাম আৰু যেটো বিৰ এজ হৈ আছে হেতু 7 ৰ পৰা 10 হৈছেগে হেতু কিমানত হৈছেগে 7 ৰ পৰা 10 আহিবলে বিয়ে 15 years যাব লগা হৈছে সো আমি এটো আজি x নধৰো আমি যদি x ধৰি কৰো তেতিয়া হলে আপোনালোকে এই কোৱেশ্চনটো সলভ কৰিব ইয়াৰ পৰা আপোনালোকে x ৰ ভ্যালুটো পাব সলভ কৰাৰ পিছত হে x ৰ ভ্যালুটো আপোনালোকে ইয়াৰ যেটো প্ৰেজেন্ট x 9x আৰু 7x ধৰিছে ইয়াতে যদি আপোনালোকে পুট কৰি দিয়ে আপোনালোকে প্ৰেজেন্ট এজ অফ a and b পাই যাব কিন্তু প্ৰসেসটো অলপ দিগলীয়া হৈ যায় ইকুৱেশন সলভ কৰিব লগা হয় আমি যেটো মেথড ইয়াতে এপ্লাই কৰিম এই মেথডটোৰ নাম হৈছে ক্ৰস মেথড সো ক্ৰস মেথড বা ক্ৰস মাল্টিপ্লিকেশন মেথড সো আমি এটো মেথড ক্ৰস মেথডেৰে সলভ কৰিবলৈ চাম এই সামটো সো আপোনালোকে চাওক ইয়াতে আমি যেটো ভ্যালু হয় a আৰু b 10 years ago মানে -10 b is to হ'ব 10 after 15 years so +15 এটো বস্তু আমি ক্ৰস মেথড ক্ৰস প্ৰডাক্ট লগাম এতিয়া সো ইয়াৰ পৰা ইয়াৰলে যদি আমি ক্ৰস কৰো সো obviously চাওক এটো 9 * 10 90 হৈ যাব মই ইয়াতে কৰি দেখাইছো বস্তুটো 9 * 10 90 হৈ যাব আৰু যেটো 7 * 7 এটো 49 হৈ যাব সো 90 - 49 obviously মোৰ আনসাৰটো 41 parts okay সো এইখিনি যিখিনি হ'ব ক্ৰস মেথড কৰিলে আমি 41 parts পাম নেক্সট আমি ইয়াতে যদি ক্ৰস মেথডটো এপ্লাই কৰি দিও obviously সো ইয়াতে এটা মাইনাস সাইন আছে সো 7 যাই পেলাই 15 ৰ লগত ইনটু হ'ব 7 * 15 obviously এটো 105 হ'ব 105 হ'ব আৰু যেটো মাইনাস সাইন আছে হেতু মাইনাস সাইনটো 10 ৰ লগত আছে দ্যাট মিন্স আমি কি কৰিম আমিটো obviously ইয়াত জানেকে মাইনাস সাইনটো বহিবই সো ইয়াতে obviously মাইনাস সাইনটো বহিব আমি কি মাইনাস কৰি আছো -10 into -10 into 10 কৰি আছো সো এই বস্তুটো বহিব সো এটো বস্তু হৈ গল সো obviously ইয়াতে কিমান আহিব 105 plus minus plus হৈ যাব plus 100 so it will be equal to 205 years so that means 41 parts or যেটো ভ্যালু হয় হেতু আমাৰ 205 years হ'ব এটো হয় ক্ৰস মেথড সো আপোনালোকে এই বস্তুটো আপোনালোকে যদি x ধৰি কৰিব আপোনালোকে সেম আনসাৰ পাব সো মই আজি x টো কনসিডাৰ নকৰাকে সলভ কৰিম সো মই কিমান পালো 41 parts or যেটো ভ্যালু পাইছো হেতু মই 205 পাইছো সো obviously যেটো 1 part or ভ্যালু আহিব হেতু আপোনালোকৰ 5 years আহিব okay 41 into 5 205 হৈ যায় সো 1 part or ভ্যালুটো আমাৰ 5 years আহিব নাও এই যেটো 5 years হয় আপুনি যদি a is to b যেটো প্ৰেজেন্ট এজৰ ৰেশিও আছে ইয়াতে পুট কৰি দিলে আমি a আৰু b প্ৰেজেন্ট এজটো পাই যাম সো a আৰু b যেটো প্ৰেজেন্ট এজ হৈ আছে এটো কিমান হৈ আছে 9:7 হৈ আছে a is to b টো কিমান হৈ আছে obviously এটো 9:7 হৈ আছে সো এটো into 5 সো obviously a এর বয়স আৰু b এর বয়স আমি প্ৰেজেন্ট এজৰ বয়সটো পাই গলো এটো হৈ যাব 45 years আৰু b যেটো আহিব হেতু হয় 35 years এতিয়া আমাৰ কোৱেশ্চনত কি সুধিছে হেতু চাওক সো প্ৰেজেন্ট এজ a এর b 45 আৰু 35 এই বস্তুটো আমি পাই গলো সো নেক্সট কোৱেশ্চনত কি সুধিছে কোৱেশ্চনত সুধিছে a এর বয়স 5 years hence মানে 5 years পিছত তাৰমানে obviously a এর প্ৰেজেন্ট এজ টু 45 সো 45 plus 5 কিমান হৈ যাব 50 হৈ যাব আৰু b years 5 years ago সো b এর যেটো এজ হয় হেতু এতিয়া প্ৰেজেন্টত 35 হৈ আছে সো 5 বছৰ আগতে b এর যেটো এজ হ'ব হেতু আপোনালোকৰ 35 minus 5 obviously এটো এজ টু 30 হৈ যাব সো obviously মই এৰ ক্ষেত্ৰত কি কৰিব লাগিব 5 years hence বুলি কৈছে এৰ ক্ষেত্ৰত সো plus 5 years কৰিব লাগিব সো plus 5 years কৰিলে এটো এৰ যেটো এজ হ'ব হেতু 50 years আহিব আৰু b এর কেছত চাব b এর এতিয়া প্ৰেজেন্ট এজ টু 35 হৈ আছে সো obviously 5 বছৰ আগতে যেটো b এর এজ হ'ব হেতু minus 5 years কৰিব লাগিব সো এটো আপোনালোকৰ 30 years আহিব সো এটোৱে a এর এজ আৰু b এর এজৰ ৰেশিও আমি এতিয়া পাৰিম ইয়াৰ পৰা উলিয়াবলে সো a is to b 5 বছৰ পিছত a এর এজ আৰু 5 বছৰ আগৰ যেটো b এর এজ হেতু এটো +5 এটো -5 কিমান পালো 50 years আৰু 30 years সো 50:30 এর ৰেশিওটো হ'ব 0 0 ক্যান্সেল কৰিব সো 5:3 এই যেটো হ'ব আপোনালোকৰ এৰ বয়স প্ৰেজেন্টৰ পৰা 5 years আগত আৰু b এর এজ প্ৰেজেন্টৰ পৰা 5 years পিছৰ যেটো ৰেশিও হয় হেতু বিচাৰিছিলে সো ইয়াৰ আনসাৰটো আপোনালোকৰ 5:3 হৈ যাব সো আই হোপ ক্ৰস মেথডটো আপোনালোকে নিশ্চয় বুজি পাইছে আপোনালোকে x ধৰি যদি কৰে তেতিয়াও আপোনালোকে যেটো আনসাৰ পাব হেতু আপোনালোকে 5:3 পাব ক্ৰস মেথডত আমি কি কৰিছো আমাক যেটো এজ দিয়া আছে
9:7 এইটো আপোনালোকৰ এ আৰু বি প্ৰেজেণ্ট এজ হয় এতিয়া 9ৰ পৰা 7 আৰু 7ৰ পৰা 10 হৈছে কিন্তু ইয়াতে এটা কথা হৈ আছে এই 9ৰ পৰা 7 এই কাৰণে হৈছে কাৰণ এই যিটো 7 পাইছোঁ আমি এইটো 7টো এৰ বয়স প্ৰেজেণ্টৰ পৰা 10 বছৰ আগৰ যিটো এজ হয় সেইটো আমি 7 ৰেচিঅ'ত আহিছে সেইকাৰণে এইটো -10 কিন্তু বিৰ যিটো প্ৰেজেণ্ট এজ তাতকৈ যদি এইটো 15 কেনেকৈ পাইছোঁ 7 তাৰমানে বিৰ প্ৰেজেণ্ট এজ আৰু 10 বছৰ পিছত প্ৰেজেণ্টৰ পৰা 10 বছৰ পিছত তাতে +10 কৰাৰ পিছত আমি 15 পাইছোঁ আৰু সেইকেইটাকে আমি ক্ৰছ মাল্টিপ্লাই কৰিছোঁ প্ৰথমতে আপোনালোকে ওপৰ ৰেচিঅ' দুটা ক্ৰছ কৰিব তাৰপিছত তলৰ যিটো ডিফাৰেঞ্চ অফ ইয়েৰ যিটো থাকিব সেইটো আপোনালোকে লিখি ল'ব সেইটোৰ পৰা আপোনালোকে ক্ৰছ মাল্টিপ্লাই কৰিবলৈ চাব চ' দিছ মেথড ইজ কল্ড ক্ৰছ মেথড চ' এই ক্ৰছ মেথডটো আমি যদি এপ্লাই কৰোঁ আমি এক্স নোলোৱাকৈ এনেকুৱা টাইপৰ ৰেচিঅ'ৰ কুৱেশ্যনবিলাক ইজিলি চল্ভ কৰিব পাৰোঁ চ' এনেকুৱা ক্ৰছ মেথডৰ কুৱেশ্যন আমি আৰু চাম এতিয়া নেক্সট কুৱেশ্যন অ'কে নেক্সট কুৱেশ্যনটো অলপ দীঘল আপোনালোকে এবাৰ নিজে ট্ৰাই কৰিব চ' চাওক ইয়াতে কৈছে কুৱেশ্যনটো এবাৰ নিজে পঢ়িব চ' ইফ 5 years ago the age of the father and son is in the ratio 7:2 আৰু এইটো কেতিয়া হৈছে 7:2 ফাদাৰ এণ্ড ছানৰ বাপেক আৰু পুতেকৰ যিটো ৰেচিঅ' দিছে অনুপাত দিছে বয়সৰ সেইটো 5 বছৰ আগৰ হয় চ' 5 years ago কি হৈ আছে বস্তুটো 7:2 হৈ আছে 8 years after এতিয়া 8 years after the age of the father and 5 years after the age of the son will be in the ratio 12:5 চ' এই চেণ্টেন্সটোতে গোটেইখিনি লুকাই আছে চ' এই ফাৰ্ষ্ট যিটো চেণ্টেন্স হয় এইটো আমি এতিয়া আমি কৰিবলৈ চাম 5 years ago the age of father and son is 7:2 তো অবভিয়াছলি এইটো কি হ'ব ফাদাৰ ইজ টু সনৰ যিটো হ'ব এইটো 5 years ago তাৰমানে অবভিয়াছলি এইটো -5 কিমান হৈ আছে ৰেচিঅ'টো -5 7:2 হৈ আছে ফাদাৰ আৰু সনৰ যিটো ৰেচিঅ' এইটো 7:2 আছে 5 years ago মানে সেইকাৰণে মই -5 বুলি লিখিছোঁ আকৌ কৈছে 8 years after age of the father will be age of the father and 5 years after কৈছে 8 years after চ' প্ৰেজেণ্টটো এইটো যিটো প্ৰেজেণ্টেজ নহয় এইটো যিটো ৰেচিঅ' পাইছোঁ আমি প্ৰেজেণ্টৰ পৰা 5 years আগৰ অবভিয়াছলি এইটো যিটো ৰেচিঅ' পাই আছোঁ ফাদাৰ আৰু সনৰ সেইটো প্ৰেজেণ্টৰ পৰা 5 years আগত চ' অবভিয়াছলি আপোনালোকে এটা কথা মন কৰিব যদি মোক কয় যে আপোনালোকে প্ৰেজেণ্টেজটোলৈ আহক ইয়াৰ পৰা যদি মই প্ৰেজেণ্টেজটোলৈ আহিব লাগে অবভিয়াছলি মই কিমান প্লাছ কৰিব লাগিব অবভিয়াছলি মই +5 কৰিব লাগিব অ'কে চ' প্ৰেজেণ্ট এইটো যিটো -5 হৈ আছে এইটো প্ৰেজেণ্টৰ পৰা 5 years আগত যিটো ৰেচিঅ' হৈছে 7:2 হৈ আছে ফাদাৰ আৰু সন দেউতাক আৰু পুতেকৰ যদি মই প্ৰেজেণ্ট এজটোলৈ আহিব লাগে ফাদাৰ আৰু সনৰ ৰেচিঅ'টো মোক যদি উলিয়াবলৈ দিয়া হৈছে অবভিয়াছলি মই -5ৰ লগত +5 তাৰমানে +5 কৰিলেহে মই আকৌ বেক প্ৰেজেণ্টলৈ আহিম চ' এইটো বস্তু +5 কৰিব লাগিব তাৰপিছত কি কৈছে 8 years after the age of the father and 5 years after the age of the son will be in the ratio 12:5 8 years after বাপেকৰটো কি হৈছে 8 years after মানে প্ৰেজেণ্টৰ পৰা 8 years after তাৰমানে অবভিয়াছলি এইটো +8 হ'ব অবভিয়াছলি এইটো +8 হ'ব -5 +5 +8 চ' +5 +8 এই দুটাই হ'ব এইটো +5 কি কাৰণে এইটো হ'ল আপোনাৰ প্ৰেজেণ্টলৈ আহিবলৈ যিটো -5 হৈ আছে এইটো প্ৰেজেণ্টৰ পৰা আগত +5 কৰিলে এইটো প্ৰেজেণ্টলৈ আহিলোঁ প্ৰেজেণ্টৰ পৰা অহাৰ পিছত আকৌ এগেইন 8 years বুলি কৈছে ফাদাৰ এজটো চ' টোটেল কিমান হয় +5 +8 +13 years হৈছেগৈ ঠিক তেনেকৈ আমি চনৰ ক্ষেত্ৰত যদি চাওঁ চনটো চাব আপোনালোকে কিমান হৈ আছে চন উইল বি ইন দ্য ৰেচিঅ' 12:5 5 years after তাৰমানে অবভিয়াছলি এইটো 5 years after যিটো হৈছে প্ৰেজেণ্টৰ পৰা 5 years after চ' অবভিয়াছলি মই যদি প্ৰেজেণ্টলৈ আহিবলৈ চাওঁ এইটো চনটো এতিয়া 2 হৈ আছে যদি মই প্ৰেজেণ্টলৈ আহোঁ চ' অবভিয়াছলি ইয়াত মই আকৌ +5 কৰিব লাগিব আকৌ কৈছে প্ৰেজেণ্টৰ পৰা 5 years after +5 কৰাৰ লগে লগে মই কি কৰিলোঁ -5ৰ পৰা প্ৰেজেণ্টলৈ আহিলোঁ আকৌ নেক্সট 5 years তাৰমানে অবভিয়াছলি আকৌ এটা +5 হৈ যাব চ' এই দুটা +5 +5 অবভিয়াছলি টোটেলটো কিমান হ'ব +10 চ' টোটেলত কিমান ইনক্ৰিমেণ্ট হ'ব ইয়াৰ পৰা -5ৰ পৰা +13 হ'ব লাগিব আকৌ ইয়াৰ পৰা চনৰ ক্ষেত্ৰত আমি +10 কৰিব লাগিব -5 yearsৰ পৰা চ' এইখিনি যেতিয়া টোটেল হ'ব +13 +10 এইখিনি হোৱাৰ পিছত এইখিনি এই ৰেচিঅ'টোৰ পৰা ইমানখিনি বছৰ যদি মই ফাদাৰৰ ক্ষেত্ৰত 13 বছৰ আৰু পুতেকৰ ক্ষেত্ৰত 10 বছৰ প্লাছ কৰি দিওঁ তেতিয়া মই ৰেচিঅ'টো কিমান পাম এই ৰেচিঅ'টো পাম 12:5 চ' সেই কথাটোৱে কুৱেশ্যনত কৈছে চ' অবভিয়াছলি আপোনালোকে চাওক ইয়াতে যিটো ফাদাৰ আৰু চনৰ ৰেচিঅ' হৈ আছে ফাদাৰ ইজ টু চনৰ যিটো আপোনালোকৰ 5 years ago কৈছে -5 years ago যিটো ৰেচিঅ' আছিলে সেইটো আছিলে 7:2
7:2 এতিয়া এই ৰেচিঅ'টোৱে মই কিমান পালোঁ 12:5 12:5 মই কেনেকৈ পালোঁ ফাদাৰ আৰু চনৰ ৰেচিঅ'টো 12:5 এই ফাদাৰৰ ক্ষেত্ৰত কিমান এড হৈছে -5 ইয়াৰ্ছৰ পৰা 13 ইয়াৰ্ছ এড হৈছে প্লাছ 13 নেক্সট চনৰ ক্ষেত্ৰত কি হৈছে যিটো এড হৈ আছে সেইটো আপোনালোকৰ 10 বছৰ এড হৈছে +10 চ' +13 আৰু +10 এতিয়া আপোনালোকে কি কৰিব ক্ৰছ প্ৰডাক্ট কৰক যিটো আমি আগৰ কুৱেশ্যনত কৰিলোঁ ক্ৰছ প্ৰডাক্ট কৰি পেলাই আপোনালোকে 5 years ago ফাদাৰ চনৰ এজটো উলিয়াবলৈ চাওক যদি মই ক্ৰছ প্ৰডাক্ট কৰোঁ ইয়াতে মই কৈ দেখুৱাইছোঁ কি কৰোঁ আমি ডাইৰেক্টলি ক্ৰছ প্ৰডাক্ট ইয়াৰ পৰা 7 × 5 আৰু 12 × 2 আৰু 7 × 5 কিমান হৈ যায় 35 তো -24 this will be equal to 11 parts so প্ৰথম দুটা ৰেচিঅ' আমি ক্ৰছ কৰি ল'লোঁ 11 parts পালোঁ নেক্সট চাওক 12:5 আৰু 13:10 কৰিবলৈ চাওক এতিয়া 12 যদি মই 10ক মাল্টিপ্লাই কৰোঁ অবভিয়াছলি এইটো কিমান হৈ যাব 120 হৈ যাব 120 হৈ যাব আৰু 13 × 5 65 -2 থাকিবই -65 আৰু 120 - 65 is 55 years তাৰমানে 11 পাৰ্টছৰ ভেলুটো ইয়াতে কিমান হৈ যাব 55 years চ' এই ৰেচিঅ'টো কেনেকৈ আমি ক্ৰছ প্ৰডাক্ট কৰোঁ ইয়াৰ অলপমান কনচেপ্ট আমি ফাৰ্ষ্ট ছেশ্যনটোতো পাই থৈ দিছোঁ চ' ডেট ইজ ৱাই মই আজি ডাইৰেক্টলি কৰি থৈ গৈছোঁ চ' 11 পাৰ্টছৰ ভেলুটো আমি 55 years পাম চ' অবভিয়াছলি মোৰ কনচেপ্টটো কি আছিলে যে আমি যদি 11 পাৰ্টছৰ ভেলুটো যদি মই 55 years পাইছোঁ চ' অবভিয়াছলি যিটো 1 পাৰ্ট হ'ব এই 1 পাৰ্টৰ ভেলুটো আমাৰ 5 years হ'ব আৰু ফাৰ্ষ্ট ক্লাছতো মই কৈছিলোঁ আমাৰ টাৰ্গেটটো সদায় 1 পাৰ্টৰ ভেলুটো উলিয়াই দিবৰ চ' ইয়াতে 1 পাৰ্টৰ ভেলুটো আমি 5 years পাইছোঁ চ' অবভিয়াছলি 1 পাৰ্টৰ ভেলুটো যদি 5 আমি এতিয়া ফাদাৰ আৰু চানৰ যিটো 5 years আগৰ এজ হয় সেইটোত আমি এই বস্তুটো পুট কৰিম আৰু দুইটাৰে বয়স 5 বছৰ প্ৰেজেণ্টৰ পৰা 5 বছৰ আগৰ যিটো এজ হয় সেইটো আমি পাই যাম চ' অবভিয়াছলি -5 years ago যিটো ফাদাৰ আৰু চানৰ ৰেচিঅ' আছিল ফাদাৰ ইজ টু চানৰ ৰেচিঅ' আছিল সেইটো কিমান আছিল 7:2 হৈ আছিলে য়েছ it was 7:2 চ' এতিয়া আমি কি কৰিম এই 1 পাৰ্টৰ ভেলু 5 years চ' 7 পাৰ্টৰ ভেলু 7 × 5 হ'ব 2 পাৰ্টৰ ভেলু 2 × 5 চ' এইটো যিটো পাম এজ এইটো ফাদাৰ আৰু চানৰ এজ 5 years আগৰ এজ হয় চ' ফাদাৰ ইজ টু চান 5 years আগৰ যিটো এজ হ'ব সেইটো আমি কিমান পাম 35 আৰু এটা পাম আমি 10 years চ' এই এজটো হ'ল ফাদাৰ আৰু চানৰ 5 বছৰ আগৰ এজ -5 অ'কে -5 চ' আমি যদি প্ৰেজেণ্টটো উলিয়াওঁ আমি কি কৰিব লাগিব +5 years +5 years ফাদাৰৰ ক্ষেত্ৰত +5 years চানৰ ক্ষেত্ৰত তো দুইটাকে আমি +5 কৰিলে অবভিয়াছলি এইটো ফাদাৰটো 40 years ওলাব আৰু চানটো আমাৰ 15 years ওলাব চ' দিছ ইজ দ্য 14 15 এইটো আমি কি পাইছোঁ ফাদাৰ আৰু চানৰ প্ৰেজেণ্ট এজটো এইটো হ'ল প্ৰেজেণ্ট এজ ফাদাৰ আৰু চানৰ প্ৰেজেণ্ট এজ অ'কে প্ৰেজেণ্ট এজ ফাদাৰ আৰু চানৰ 40 আৰু 15 ওলাইছে কিন্তু আমাক কি সুধিছে কুৱেশ্যন সেইটো আমি চাম অ'কে এইখিনিলৈকে ছল্ভ কৰিলোঁ মই ফাদাৰ প্ৰেজেণ্ট অ'কে সেইখিনি আমাক সোধা নাই আমি প্ৰেজেণ্ট এজটো তথাপি ওলাই থৈ দিছোঁ এতিয়া নেক্সট লাইনটো আপোনালোকে পঢ়ি চাওক আকৌ কি দিছে দ্য এভাৰেজ অফ ফাদাৰ মাদাৰ ছান এণ্ড ডটাৰ ইজ 25 চাৰিজন ব্যক্তি আছে ফাদাৰ মাদাৰ ছান এণ্ড ডটাৰ চ' F + M + S + D ইজ ইকুৱেল টু 25 আমি জানো এভাৰেজ আমি কেনেকৈ উলিয়াওঁ যিখিনি আমাৰ টোটেল মেম্বাৰ্ছ হয় তেওঁলোকৰ চাম টোটেলটো আমি চামটো যিটো টোটেল চাম হয় সেইটো আমি টোটেল নাম্বাৰ অফ মেম্বাৰ্ছেৰে ডিভাইড কৰি দিওঁ চ' অবভিয়াছলি ইয়াতে কি কৈ আছে বস্তুটো ফাদাৰ প্লাছ মাদাৰ প্লাছ ছান প্লাছ ডটাৰৰ যিটো বয়স এইটো এভাৰেজটো ডিভাইডেড বাই 4 = 25 হৈ আছে চ' টোটেলটো কেনেকৈ উলিয়াম আমি জাষ্ট মাল্টিপ্লাই কৰিম ফাদাৰ প্লাছ মাদাৰ প্লাছ ছান প্লাছ ডটাৰ উইল বি ইকুৱেল টু 4 × 25 100 years 100 বছৰ হৈ যাব এতিয়া আমি কুৱেশ্যনত এটা বস্তু পাই থৈ দিছোঁ ফাদাৰ এইটো চাওক যিটো ফাদাৰ হয় আৰু যিটো ছান হয় এহেঁতৰ টোটেলটো কিমান হয় ফাদাৰ প্লাছ ছানৰ টোটেলটো আমি কুৱেশ্যনত পাই থৈ দিছোঁ ইয়াতে ফাদাৰটো আমি প্ৰেজেণ্ট এজটো 40 পাইছোঁ ছানটো 15 পাইছোঁ তাৰমানে 40 + 15 যিটো হয় সেইটো কিমান হৈ যাব আপোনালোকৰ 55 years ফাদাৰ আৰু ছানৰ যিটো টোটেল এজ সেইটো আমি 55 years তাৰমানে F + S যিটো হ'ব সেইটো আমি ডাইৰেক্টলি 55 years বুলি লিখিব পাৰোঁ অ'কে 55 years বুলি বাকী থাকিল কিমান মাদাৰ আৰু ডটাৰৰ চ' M + D বাকী থাকিল M + D ইজ ইকুৱেল টু 100 চ' আমি যদি ইয়াৰ পৰা M + D মাদাৰ আৰু ডটাৰ যিটো চাম হয় সেইটো উলিয়াবলৈ চাওঁ মাদাৰ প্লাছ ডটাৰ উইল বি ইকুৱেল টু 100 - 55 অবভিয়াছলি দিছ উইল বি ইকুৱেল টু 45 years চ' মাদাৰ আৰু ডটাৰৰ যিটো চামেশ্যন হৈছে সেইটো 45 years কুৱেশ্যনত এইটো সোধা নাই কুৱেশ্যনত কি সুধিছে আকৌ বেক যাম আমি মাদাৰ আৰু ডটাৰৰ এজটো 45 years ওলাইছে অবভিয়াছলি আৰু কি কৈছে দ্য ডিফাৰেঞ্চ বিটুইন মাদাৰ এণ্ড ডটাৰ ইজ 25 তাৰমানে মাদাৰ ডটাৰ যিটো বয়সৰ ডিফাৰেঞ্চ সেইটো আমাক 25 বুলি কৈছে আমি চামটো কিমান পালোঁ M + D 45
তো m plus d 45 তাৰমানে আৰু কুৱেশ্যনত কৈছে m minus d is equal to mother and sonৰ যিটো mother and daughter যিটো ডিফাৰেন্স হয় সেইটো আপোনালোকক 25 years বুলি কৈছে so m minus d mother and daughter minus d is 25 years এটো কথা so এটো এটা ইকুৱেশ্যন এটো এটা ইকুৱেশ্যন আপোনালোকে দেখিছে এই দুটা ইকুৱেশ্যন দিস ইজ ইকুৱেশ্যন and this is also equation so আপোনালোকে নাম্বাৰ দিয়ে যদি দি লব ইকুৱেশ্যন মাৰো ইকুৱেশ্যনটো সিম্পল ইকুৱেশ্যন হয় সৰু ক্লাছত এই দুটা ইকুৱেশ্যন যদি আমি সলভ কৰো ইয়াৰ পৰা কি ওলাব অবিয়াসলি ডটাৰটো ওলাই যাব d টো ক্যান্সেল হৈ যাব মাদাৰটো ওলাই যাব আপোনালোকে যদি ইকুৱেশ্যন 1 প্লাস ইকুৱেশ্যন 2 কৰি দিয়ে অবিয়াসলি ইয়াতে কি হৈ যাব d আৰু প্লাস d মাইনাস d ক্যান্সেল আৰু 2m 2 mother is equal to প্লাস কৰিছিলো 45 plus 25 obviously to 70 ওলাব so mother যেটো এজ হ'ব হেতু আপোনালোকৰ 35 years হৈ যাব আমাক mother is to পাই গলো mother is to 35 so আপোনালোকে যদি ইয়াতে পুট কৰি দিয়ে mother is to 35 equation 1 m plus d is equal to কিমান হৈ আছে 45 হৈ আছে mother is 35 যদি হয় 35 plus d is equal to 45 তাৰমানে ইয়াৰ পৰা যদি d উলিয়াও d will be equal to 10 years আমাক কোৱেশ্যনত এই ডটাৰৰ প্ৰেজেন্ট এজটো উলিয়াব দিছিলে মাদাৰটো উলিয়াব দিয়া নাই তথাপি আমি উলিয়াব লগা হৈছে ইকুৱেশ্যন ফৰ্ম হৈছে সো অবিয়াসলি ডটাৰ যেটো প্ৰেজেন্ট এজ হ'ব হেতু আপোনালোকৰ 10 years হ'ব সো কোৱেশ্যনটো কি আছিল কোৱেশ্যনটো ডুৱেল এপ্লিকেশন দেখিবলৈ পালো ফাৰ্স্ট ক্লাছত যেতিয়া মই আপোনালোকৰ লগত ডিসকাস কৰিছিলো আমি ডিসকাস কৰিছিলো যে কিছুমান কোৱেশ্যনত আমি জাস্ট ৰেশিও কনসেপ্টটো লগাই পেলাও আনসাৰ উলিয়াইছিলো আৰু কিছুমান ইকুৱেশ্যনত আমি ইকুৱেশ্যন ফৰ্ম কৰিছিলো এটো এটা এনেকুৱা এটা কোৱেশ্যন হয় যত আমাৰ দুটা কনসেপ্টে এপ্লাই হৈছে সো আমি ফাদাৰ আৰু সন ইয়াৰ পৰা ফাদাৰ আৰু সনৰ যেটো এজ হয় এই প্ৰেজেন্ট -5 years এগৰ পৰা আমি যেটো ক্ৰস প্ৰডাক্ট লগালো ক্ৰস প্ৰডাক্ট লগাই পেলাই আমি ফাদাৰ এণ্ড সনৰ ৰেশিওটো এজ টু প্ৰেজেন্ট এজ টু উলিয়ালো নেক্সট আমাক কোৱেশ্যনত যেটো ইকুৱেশ্যন ফৰ্ম হৈছে মাদাৰ আৰু ডটাৰৰ কেছটো ইয়াতে আহিছে ফাদাৰ মাদাৰ সন এণ্ড ডটাৰ সো ফাদাৰ এণ্ড সনৰ যেটো এজ হেতু আমি ৰেশিও মেথড দি প্লাই উলিয়ালো বাকি মাদাৰ আৰু ডটাৰৰ যিখিনি ইকুৱেশ্যন ফৰ্ম হৈছে সেইখিনি আমি ইকুৱেশ্যন ফৰ্ম কৰি পেলাই কোৱেশ্যনটো সলভ কৰিছো সো ফাৰ্স্ট ক্লাছত দুটা পাৰ্টি আমি ডিসকাস কৰিছিলো এই কোৱেশ্যনটোত মই দুটা কনসেপ্টে ইউজ কৰি দেখুৱাইছো কোৱেশ্যনটো অলপ লেন্থিও আছিল আৰু বেংকিং লেভেলত এনেকুৱা টাইপৰ কোৱেশ্যনে মেন্স লেভেলত দেখিবলৈ পোৱা যায় সো আৱাৰ আনসাৰ উইল বি ডটাৰ্স প্ৰেজেন্ট এজ উইল বি আৰু এটো কোৱেশ্যন IBPS 2022 আহিছে 10 years অপশন নাম্বাৰ A will be your correct answer আমাক ডটাৰ প্ৰেজেন্ট এজটো দিছিলে I hope কোৱেশ্যনটো সবে বুজি পাইছে কোৱেশ্যনটো দিঘল আছিল আপোনালোকে কোৱেশ্যন বিলাক নিজে এবাৰ ৰিড কৰিবলৈ চাব সো নেক্সট কোৱেশ্যনলৈ আগবাঢ়িম এতিয়া আমি সো নেক্সট কোৱেশ্যনটো চাব সেম কোৱেশ্যন সেম কনসেপ্ট সেম প্যাটাৰ্ন আমি এনেকুৱা কনসেপ্টটো আমি ফাৰ্স্ট ক্লাছত আমি ডিসকাস কৰিছিলো মই ডিসকাস কৰিছিলো যে যিকোনো দুজন ব্যক্তিৰ যেটো এজৰ যেটো ডিফাৰেন্স হয় হেতু তেওঁলোকৰ মৰাৰলৈকে সেম হৈ থাকিব সে এজন ব্যক্তি যদি আজি প্ৰেজেন্ট এজটো 10 হৈ আছে আৰু বিৰ প্ৰেজেন্ট এজটো যদি 20 বছৰ হৈ আছে তেওঁলোকৰ মাজত যেটো এ 10 বছৰ বি 20 বছৰ ডিফাৰেন্স হৈ আছে এটো 10 বছৰ হৈ আছে আৰু ই যেটো এজৰ গেপ 10 ইয়াৰ্ছৰ হেতু 30 ইয়াৰ্ছৰ পিছতো একে থাকিব 50 ইয়াৰ্ছৰ পিছতো একে থাকিব যেটো গেপ থাকিব দুজন ব্যক্তিৰ মাজত হেতু সেম হৈ থাকিব সেম হেই কনসেপ্টটো এই কোৱেশ্যনটোত আমি আজি এপ্লাই কৰিম কোৱেশ্যনটো এবাৰ পঢ়িবলৈ চাব ইয়াতে কৈছে দা ৰেশিও অফ দি প্ৰেজেন্ট এজ অফ কাপল ইজ 7:5 মানে হাজবেণ্ড এণ্ড ওয়াইফৰ যেটো প্ৰেজেন্ট এজ হয় হেতু 7:5 বুলি কৈছে আৰু কৈছে আফটাৰ 10 years দিস ৰেশিও উইল বি 13:10 10 বছৰ পিছত এই যেটো হাজবেণ্ড এণ্ড ওয়াইফৰ ৰেশিও হ'ব হেতু হৈ যাব আপোনালোকৰ 13:10 if at the time of marriage the ratio was 11:7 তাৰমানে বিয়া কৰাৰ সময়ত যেটো এজৰ ৰেশিও আছিল হেতু 7:11 আছিল then how many years they were got married বিয়া কিমান বছৰ আগত পাতিছিলে হেতু সুধিছে obviously at the time of marriage মই m বুলি লিখিছো at the time of marriage husband আৰু husband is to wife বুলি ধৰিলো okay husband is to wife ৰ যেটো ৰেশিও আছে হেতু আপোনালোকৰ 11:7 হৈ আছে okay হেখিনি আমি আহি গলো আৰু কৈছে প্ৰেজেন্ট এজটো কিমান হৈ আছে প্ৰেজেন্টত যেটো হাজবেণ্ড আৰু ওয়াইফৰ যেটো ৰেশিও দিছে হেতু কিমান দিছে 7:15 বুলি 7:5 বুলি কৈছে okay next আকৌ সাম after 10 years মানে প্ৰেজেন্টৰ পৰা 10 years so obviously এটো plus 10 years so plus 10 years যেটো ৰেশিও বনিছে ওয়া হাজবেণ্ড আৰু ওয়াইফৰ হেতু কিমান হ'ব it is 13:10 after 13:10 after 10 years okay after 10 years plus 10 so etu ratio apnalogor 13:10 hobo okay so etia sok a jitu 11:7 paise a ratio to ami ketia paisu at the time of marriage jitia teolukor marriage hoisile biya hoisile tetia ami 11:7 paisu aru a jitu present is p etu present ratio is 7:5 aru etu plus 10 years a jitu ratio hoise
প্ৰেজেণ্টৰ পৰা 10 বছৰ পিছত যিটো ৰেচিঅ' হ'ব 13:10। এতিয়া এই কনচেপ্টটো মই কিয় এপ্লাই কৰিম, কেনেকৈ এপ্লাই কৰিম চাওক। মই কৈছিলোঁ দুজন ব্যক্তিৰ যিটো যিমানে ৰেচিঅ' নহওক, এট দ্য টাইম অফ মেৰেজে হওক, আফটাৰ দ্য ডেথ হওক, বিফৰ দ্য মেৰেজে হওক, সেইটো যিটো গেপ থাকিব দুজন ব্যক্তিৰ মাজত, সেইটো সদায় ছেম হৈ থাকিব। তাৰ মানে চাওক 11ৰ পৰা 7 এজ ডিফাৰেণ্ট কিমান হৈ আছে গেপটো, অভিয়াছলি আমি গম পাইছোঁ 4ৰ হৈ আছে গেপটো। এতিয়া 7ৰ পৰা 5 যিটো গেপ হৈ আছে কিমানৰ হৈ আছে, 2ৰ হৈ আছে, আৰু 3 পৰা 10 অভিয়াছলি গেপটো কিমান হৈ আছে, 3 হৈ আছে। চ' মোৰ কথাটো কি আছিলে যে আমাৰ যিটো গেপ হ'ব সেইটো সিহঁতৰ সদায় কনষ্টেণ্ট মেইনটেইন হৈ থাকিব দুজন ব্যক্তিৰ মাজত। চ' দুজন ব্যক্তিৰ মাজত যিটো এজ ডিফাৰেঞ্চ হ'ব সদায় সেইটো ছেম হৈ থাকিব। 5 বছৰ আগত যিটো এজ হ'ব, 10 বছৰ পিছতো যিটো এজৰ গেপ হ'ব, এজৰ ডিফাৰেঞ্চ হ'ব, সেইটো সদায় ছেম হৈ থাকে দুজন ব্যক্তিৰ মাজত। চ' সেইটোৱে মই এপ্লাই কৰিম। এই বস্তুটো আমি ফাৰ্ষ্ট ক্লাছত আপোনালোকৰ আগত ডিছকাছ কৰিছোঁ। চ' চাওক এতিয়া যিটো গেপ হৈ আছে 4 to 3, অভিয়াছলি এইটো গেপটো ইকুৱেল হোৱা নাই। ইয়াক ইকুৱেল কৰিবলৈ মই কি কৰিব লাগিম, 4 to 3 LCM is 12। চ' 4টোক মই 12 কৰিব লাগে, অভিয়াছলি 4টোক মই কিহেৰে মাল্টিপ্লাই কৰিব, 3য়ে মাল্টিপ্লাই কৰিব লাগিব। 2টোক 12 কৰিব লাগে, 6য়ে মাল্টিপ্লাই কৰিব লাগে। 3টোক 12 কৰিব লাগে, 4য়ে মাল্টিপ্লাই কৰিব লাগে। চ' তেতিয়া মানে কি, এতিয়া আমি গোটেই যিটো ৰেচিঅ' হয় ইয়াক 3য়ে মাল্টিপ্লাই কৰিছোঁ, গোটেই ৰেচিঅ'টোক মই 3য়ে মাল্টিপ্লাই কৰিম। আৰু এই গোটেই ৰেচিঅ'টো ইয়াক মই 6য়ে মাল্টিপ্লাই কৰিছোঁ, এইটোকো মই 6য়ে মাল্টিপ্লাই কৰিম। ইহঁতৰ মাজৰ গেপটোক মই 4য়ে মাল্টিপ্লাই কৰিছোঁ, চ' গোটেই ৰেচিঅ'টো মই 4য়ে মাল্টিপ্লাই কৰিম। এতিয়া এইবিলাক মাল্টিপ্লাই কৰাৰ পিছত যিটো নতুন ৰেচিঅ' হ'ব সেইটো আমি ইউজত ল'ম। এতিয়া হাজবেণ্ড আৰু ৱাইফৰ যিটো এট দ্য টাইম অফ মেৰেজ, সেইটো ৰেচিঅ' কিমান হৈ যাব, 33:37:21। এতিয়া প্ৰেজেণ্টেজৰ যিটো হ'ব 6:7:42 আৰু এইটো কিমান হৈ যাব, 6 × 5 30 years হৈ যাব। অ'কে, আকৌ যিটো 10 বছৰ পিছত যিটো গেপ হ'ব, এজ হ'ব, সেইটো কিমান, 4 × 13 52 years, 52 years, আৰু কিমান হৈ যাব, 4 × 10 40 years। চ' এইকেইটা হ'ব আমাৰ এজ। এইটো এট দ্য টাইম অফ মেৰেজ, এইটো M, এট দ্য টাইম অফ মেৰেজ, এইটো প্ৰেজেণ্ট P, আৰু এইটো +10 years, প্ৰেজেণ্টৰ পৰা +10 years আফটাৰ যিটো এজ হ'ব সেইটো হ'ব। চ' এতিয়া আপোনালোকে এটা বস্তু মন কৰিব, 42ৰ পৰা 52 হৈছে আৰু 30ৰ পৰা 10 হৈছে, তাৰমানে কিমানৰ ইনক্ৰিমেণ্ট হৈ আছে, অভিয়াছলি 10 পাৰ্টৰ ইনক্ৰিমেণ্ট হৈ আছে, 10 পাৰ্ট, আৰু ইয়াতো 10 পাৰ্ট। অ'কে, ডেট মিনছ 10 পাৰ্টৰ ইনক্ৰিমেণ্ট। আৰু ইয়েৰ ৱাইজ যদি চাওঁ কিমান বছৰ বাঢ়িছে, 30ৰ পৰা 40 হৈছে, 42ৰ পৰা 52 হৈছে, তাৰমানে অভিয়াছলি 10 পাৰ্ট ইজ ইকুৱেল টু 10 years। ইয়াতে 10 পাৰ্ট ইজ ইকুৱেল টু 10 years, অভিয়াছলি 1 পাৰ্ট উইল বি ইকুৱেল টু 1 year, তাৰমানে ডিফাৰেঞ্চটো ছেম হৈ আছে। চ' ন' প্ৰব্লেম, ডেট মিনছ দিছ ইজ আৱাৰ এজ। তাৰমানে অভিয়াছলি ইয়াক যদি মই 1এৰে মাল্টিপ্লাই কৰোঁ, 1 পাৰ্ট ইজ ইকুৱেল টু 1 year। এতিয়া 42ক যদি মই 1এৰে মাল্টিপ্লাই কৰোঁ, অভিয়াছলি মই 42 ইয়েৰে পাম। 42 × 1, 30 × 1, 52 × 1, আমি গোটেইকেইটাকে 1এৰে এইকাৰণে মাল্টিপ্লাই কৰিব পাৰোঁ কাৰণ ইয়াতে যিটো আমাৰ ডিষ্ট্ৰিবিউশ্যন হৈ আছে, 10 পাৰ্ট ইজ ইকুৱেল টু 10 year, 1 পাৰ্ট ইজ ইকুৱেল টু 1 year, ইট ইজ ইকুৱেল ডিষ্ট্ৰিবিউশ্যন আমি কৰি লৈছোঁ। চ' এতিয়া আপোনালোকে মন কৰিব, যিটো প্ৰেজেণ্ট এজ পাম আমি কিমান পাম, 42 years আৰু 30 years। আৰু আমাক প্ৰেজেণ্ট এজ সুধিছেনে, আমাক হাউ মেনি years দে গট মেৰিড, তেওঁলোকৰ বিয়া প্ৰেজেণ্ট এজৰ পৰা কিমান বছৰ আগত হৈছিলে সেইটো সুধিছে। তাৰমানে প্ৰেজেণ্ট এজটো আমি কিমান পালোঁ, 42 আৰু 30 years। তেতিয়াহ'লে আমি যদি বেক কৰোঁ 42ৰ পৰা 33 আৰু 30ৰ পৰা 21, তাৰমানে মেৰেজৰ টাইমত হাজবেণ্ড আৰু ৱাইফৰ যিটো এজ আছিল, মেৰেজৰ টাইমত হাজবেণ্ড ইজ টু ৱাইফ এট দ্য টাইম অফ মেৰেজ কিমান হৈ আছিলে, বয়সটো 33 আৰু 21, 33 আৰু 21 হৈ আছিলে। ডেট মিনছ আৰু যিটো প্ৰেজেণ্টত এজ হৈ আছে সেইটো কিমান হৈ আছে, প্ৰেজেণ্টৰ এজটো 42 আৰু 30, মই প্ৰেজেণ্টটোৱে ল'ম, 42 আৰু 30 হৈ আছে হাজবেণ্ড আৰু ৱাইফৰ। চ' অভিয়াছলি 30ৰ পৰা যদি 21 গৈছোঁ, কিমান, -9 কৰিব লাগিব, আৰু 42ৰ পৰা যদি মই 33লৈ যাওঁ, অভিয়াছলি এইটো -9 কৰিব লাগিব। ডেট মিনছ প্ৰেজেণ্টৰ পৰা 9 বছৰ আগতে, প্ৰেজেণ্টৰ পৰা 9 years -9 মানে 9 years এগো, 9 years এগো দে গট মেৰিড। তাৰমানে 9 বছৰ আগতে তেওঁলোকে বিয়া পাতিছিলে। চ' আমাক কিমান বছৰ আগতে বিয়া পাতিছিলে সেইটো সুধিছে। চ' আপোনালোকে চাওক ৰেচিঅ'টো আমি ক'ৰ পৰা ক'ৰলৈকে গৈছোঁ, 42 30 যিটো হ'ব সেইটো আপোনাৰ প্ৰেজেণ্ট যদি সুধিলে হয় 42 years আৰু 30 years হ'ল হয়। আমাক প্ৰেজেণ্টটো সোধা নাই, আমাক সুধিছে কেইবছৰ আগত পাতিছে, অভিয়াছলি আনচাৰটো আপোনালোকৰ 9 years হৈ যাব। দিছ উইল বি ইয়ৰ কাৰেক্ট আনচাৰ। চ' এইটো এটা কনচেপ্ট আমি কেনেকৈ বেলেঞ্চিং কৰিব লাগে, ইয়াতে আমি বেলেঞ্চিঙৰ কনচেপ্টটো এপ্লাই কৰিলোঁ। আৰু এবাৰ বেলেঞ্চ কৰাৰ পিছত
এই যিটো ৰেচিঅ' হয় 11:7 সেইটো আমি ইউজ কৰিব নোৱাৰোঁ এইখিনি কথা আপোনালোকৰ লগত পতা হৈছে ফাৰ্ষ্ট ক্লাছত চ' যিটো ৰেচিঅ' বনি আহিছে 33:21 42 আৰু 30 আৰু 52 আৰু 50 ইয়াৰ্ছৰ যদি আমাক সুধিলে হয় প্ৰেজেণ্ট এজ তেতিয়া আমি 42 আৰু 30 আমাক সুধিছে এট হোৱাট টাইম দে গট মেৰিড হাউ মেনি ইয়াৰ্ছ এগো দে গট মেৰিড চ' অভিয়াছলি আমি যিটো তেওঁলোকৰ প্ৰেজেণ্ট এজ আছে তাৰ পৰা বেক যাম তাৰমানে 9 ইয়াৰ্ছ পাইছোঁ তাৰমানে 9 ইয়াৰ্ছ এগো দে গট মেৰিড চ' দিছ ৱাজ দি কুৱেশ্যন আৰু এই কুৱেশ্যনটো আপোনালোকৰ SBI PO 2023 আহি যোৱাই কুৱেশ্যন হয় চ' নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম নেক্সট কুৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰিব ইজি কুৱেশ্যন হয় নেক্সট কুৱেশ্যনটো চ' ইয়াতে চাওক ইয়াতে কৈছে আনিতাছ প্ৰেজেণ্ট এজ ইজ 4 times her daughter's present age and 2/3 of the mother's present age চ' আনিতা যিজনী আছে আনিতা এ বুলি ধৰিছোঁ আনিতা যিটো এজ হৈছে সেইটো কি বুলি কৈছে 4 times মানে 4D ডটাৰটো ডি বুলি ধৰোঁ 4D আৰু and 2/3 of mother is মাদাৰৰ লগত 2/3 জাষ্ট যিখিনি কুৱেশ্যনত কৈছে মই সেইখিনি লিখি লৈছোঁ চ' A is equal to 4D is equal to 2/3 M mother to M চ' এতিয়া চাওক ইয়াৰ পৰা মই কি কৰিব পাৰোঁ A D আৰু M এই ৰেচিঅ'টো উলিয়াব লাগিব চ' A যদি 4D হৈ আছে চ' অভিয়াছলি A/D কিমান হৈ যাব A যদি 4D হৈ আছে A/D 4/1 হৈ যাব এইটো হৈ যাব আৰু কি হৈ আছে 4D is equal to 2/3D 4D is equal to 2/3 M হৈ আছে ডটাৰটো মাদাৰৰ লগত ইমানখিনি চ' অভিয়াছলি এইটো যদি মই কৰিবলৈ চাওঁ আপোনালোকে চাওক D/M যিটো হ'ব D/M ডটাৰ বাই মাদাৰ যিটো হ'ব সেইটো কিমান হৈ যাব চ' অভিয়াছলি এইটো 2/12 আহিব ইয়াৰ পৰা যদি মই সলভ কৰোঁ D/M চ' এই 2/12টো D/M is equal to 1/6 মই লিখিব পাৰোঁ এই 2/12টোক যদি মই কেঞ্চেল কৰোঁ 2 1 যা 2 2 6 যা 12 চ' অভিয়াছলি ইট উইল বি D/M উইল বি 1/6 চ' এতিয়া চাওক A/D আৰু D/M ডেট মিনছ আমি কি কৰিব লাগিব ফাৰ্ষ্ট ক্লাছতো এইটোৱে দেখুৱাইছিলোঁ ৰেচিঅ'টো ইয়াতে মই ইনফৰ্ম কৰি ল'ব লাগিব ইয়াতে এটা বস্তু কমন হৈ আছে যিটো ডটাৰৰ এজ আছে সেইটো আনিতাৰ লগত একে হৈ আছে আৰু আনিতাৰ মাকৰ লগতো যিটো জীয়েকৰ বয়স আছে সেইটো কমন হৈ আছে চ' এজ টু ডিজ টুত ইউনিফৰ্ম ৰেচিঅ'লৈ মই এইটো বস্তু কনভাৰ্ট কৰিম চ' ইয়াতে চাওক A is to D is to M চ' ইয়াতে AD এইটো 4 1 A is to D এইটো 4 is to 1 হৈ আছে আৰু ডটাৰ মাদাৰ যিটো এজ হয় সেইটো 1 is to 6 হৈ আছে চ' এইটো হৈ আছে 1 is to 6 চ' এতিয়া বস্তুটো মই ইনফৰ্ম কৰিম মই কেনেকৈ ইনফৰ্ম কৰিম অভিয়াছলি যিটো নেইবাৰ আছে পুট কৰি দিয়ক ইয়াতে 1 হৈ আছে ইয়াতে 1 হৈ আছে চ' 4 is to 1 is to 6 চ' দিছ উইল বি দ্য এজ অফ আনিতা মাদাৰ এণ্ড হাৰ ডটাৰ চ' আনিতা ডটাৰ আৰু মাদাৰৰ যিটো ইউনিফৰ্ম ৰেচিঅ' ওলাইছে 4 is to 1 is to 6 ওলাইছে অ'কে এইখিনি পোৱাৰ পিছত আমি কুৱেশ্যনলৈ আগবাঢ়িম কুৱেশ্যনত আমাক কি সুধিছে কুৱেশ্যন সুধিছে the total of the present ages of all of them is 308 find the difference between Anita's present age and her mother's present age আনিতাৰ যিটো প্ৰেজেণ্ট এজ আৰু তেওঁৰ মাকৰ যিটো প্ৰেজেণ্ট এজ তাৰে মাজত ডিফাৰেঞ্চটো সুধিছে আৰু কৈছে তেওঁলোকৰ যিটো চাম টোটেল হয় সেইটো 308 চ' 308 হৈ আছে চ' ইয়াতে চাওক আনিতা 4 পাৰ্ট ডটাৰ 1 পাৰ্ট মাদাৰ 6 পাৰ্ট টোটেল কিমান হৈ আছে 11 পাৰ্ট 4 + 6 10 10 + 1 11 এই 11 পাৰ্টৰ ভেলুটোৱে কুৱেশ্যনত কিমান বুলি কৈছে 308 ইয়াৰ্ছ বুলি কৈছে চ' অভিয়াছলি 1 পাৰ্টৰ ভেলুটো কিমান ওলাই যাব 308 ডিভাইডেড বাই 11 ইট উইল বি ইকুৱেল টু আই থিংক 11 2 যা 22 8 কেৰি 11 28 ইয়াৰ্ছ আমি যদি 308ক যদি 11 ডিভাইড কৰোঁ এইটো আপোনালোকৰ 28 আহিব yes 28 years এইটো আহি যাব চ' নেক্সট আমাক কি কৈছে কুৱেশ্যনত চাওক একবাৰ 28 years আৰু কৈছে ফাইণ্ড দ্য ডিফাৰেঞ্চ বিটুইন আনিতাছ প্ৰেজেণ্ট এজ এণ্ড হাৰ মাদাৰ্ছ প্ৰেজেণ্ট এজটোৰ ডিফাৰেঞ্চটো সুধিছে চ' অভিয়াছলি এই ক্ষেত্ৰত আপোনালোকে চাওক আনিতা এণ্ড মাদাৰ যিটো পাৰ্ট ৱাইজ ডিফাৰেণ্ট হৈ আছে আনিতা ইজ 4 পাৰ্টছ আনিতাৰ যিটো পাৰ্ট হৈ আছে এইটো 4 পাৰ্ট হৈ আছে আৰু মাদাৰটো 6 পাৰ্ট হৈ আছে চ' 4 আৰু 6ৰ যিটো ডিফাৰেঞ্চ সেইটো কিমান পাৰ্টৰ হয় চ' অভিয়াছলি এইটো 2 পাৰ্টৰ হয় চ' ডিফাৰেঞ্চটো 2 পাৰ্টৰ হয় আৰু 1 পাৰ্টৰ ভেলুটো আমি কিমান পাইছোঁ সলভ কৰাৰ পিছত 28 পাইছোঁ চ' অভিয়াছলি ডিফাৰেঞ্চ আনিতা এণ্ড মাদাৰ কিমান হৈ আছে 2 পাৰ্টছ হৈ আছে চ' অভিয়াছলি এজৰ ইয়াৰৰ ক্ষেত্ৰত কিমান আহিব 2 × 28 ডেট উইল বি ইকুৱেল টু 56 years
আৰু এনেও যদি আপোনালোকে পাৰ্ট ৱাইজ কনভাৰ্ট কৰি ইয়াতেও যদি পুট কৰে তেতিয়াও তেনেকৈও কৰিব পাৰে মই শ্বৰ্টত কৰি দিছোঁ জাষ্ট পাৰ্টৰ ডিফাৰেঞ্চটো চেক কৰিব সেইটো 2 পাৰ্ট হৈ আছে 1 পাৰ্টৰ ভেলুটো মই 28 পাইছোঁ চ' অভিয়াছলি 2 পাৰ্টৰ যিটো ভেলু হ'ব সেইটো আপোনালোকৰ 56 ইয়াৰ্ছ হৈ যাব চ' আমাক কি সুধিছে আনিতাছ প্ৰেজেন্টেজ এণ্ড হাৰ মাদাৰ্ছ প্ৰেজেন্টেজ সেইটো ডিফাৰেঞ্চটো সুধিছে চ' অভিয়াছলি ইয়াৰ যিটো আনচাৰ হয় অপশ্যন নম্বৰ 1 56 ইয়াৰ্ছ এইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈছে কুৱেশ্যনটো ছুটি আছিলে কুৱেশ্যনটো ইমান ইট ৱাজ নট টাফ কুৱেশ্যনটো ইজি হয় চ' জাষ্ট আমি ইউনিফৰ্ম কৰি পেলাই সলভ কৰিব লাগে এইটো আমি ইয়াৰ কনচেপ্টটো আমি ফাৰ্ষ্ট ক্লাছতে ডিছকাছ কৰিছোঁ চ' নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম এতিয়া কুৱেশ্যনটো চাব এবাৰ কুৱেশ্যনটোত কি কৈছে দ্য ৰেচিঅ' অফ দি এজেছ অফ এঞ্জেল এণ্ড হাৰ মাদাৰ ইয়াতেও এ আৰু এঞ্জেল এণ্ড হাৰ মাদাৰ ইজ 1:4 যেতিয়া একো দিয়া নাথাকে এইটো কিহৰ ৰেচিঅ' দিছে ডেট মিনছ এইটো প্ৰেজেণ্টৰ ৰেচিঅ' 1:4 এণ্ড দ্য ৰেচিঅ' অফ হাৰ মাদাৰ এণ্ড ব্ৰাদাৰ এতিয়া মাদাৰ আৰু ব্ৰাদাৰো আহিছে কেছটো 9:1 বুলি কৈছে অ'কে এইখিনি মই ইউনিফৰ্ম কৰিলোঁ তাৰমানে কি হৈ আছে এঞ্জেল মাদাৰ মাদাৰ ব্ৰাদাৰ অভিয়াছলি ৰেচিঅ'টো ইউনিফৰ্ম হোৱা নাই ইয়াতে কোন দুটা মাদাৰ ইয়াতো আছে দুটা জেগাত মাদাৰ কমন হৈ আছে চ' মই এইটো ইউনিফৰ্ম কৰি ল'ম চ' A:M এঞ্জেল মাদাৰ এইটো যিটো এজ আহিছে সেইটো কিমান আহিছে 1:4 আহিছে এঞ্জেল মাদাৰ আৰু কৈছে ব্ৰাদাৰো ইনক্লুড কৰিছে তাৰমানে B চ' মাদাৰ আৰু ব্ৰাদাৰৰ যিটো কৈছে সেইটো কৈছে 9:1 চ' এইটো মই ইউনিফৰ্ম কৰিম ইউনিফৰ্ম কৰিবলৈ কি হয় এইটো যিটো স্পেচ আছে ইয়াতে 4টো পুট কৰি দিয়ক নেইবাৰ 4 হৈ আছে আৰু ইয়াতে যিটো স্পেচ হৈ আছে ইয়াতে 9টো পুট কৰি দিয়ক 9টো নেইবাৰ হৈছে এতিয়া 1:9 কিমান হৈ যায় 9 4:9 কিমান হৈ যায় 36 আৰু 4:1 কিমান হৈ যাব 4 চ' দিছ উইল বি দ্য ৰেচিঅ' অফ আনিতা মাদাৰ আৰু ব্ৰাদাৰ অ'কে চ' A:M B 9 36 আৰু 4 চ' এইটোৱে ৰেচিঅ' আহিব আনিতা মাদাৰ আৰু ব্ৰাদাৰৰ অ'কে এতিয়া আমি কুৱেশ্যনত চাওঁ কি হৈ আছে ইফ হাৰ ব্ৰাদাৰ ইজ 5 years younger than এঞ্জেল অ'কে চ' এঞ্জেল মানে এঞ্জেল আৰু ব্ৰাদাৰৰ যিটো ডিফাৰেঞ্চ এইটো পাৰ্ট ৱাইজ কিমান হৈ আছে 9 আৰু 4 অভিয়াছলি 5 পাৰ্ট হৈ আছে অভিয়াছলি এইটো 5 পাৰ্ট হৈ আছে কুৱেশ্যনত কি কৈছে ইফ হাৰ ব্ৰাদাৰ ইজ 5 years younger than এঞ্জেল কুৱেশ্যনতো 5 years younger বুলি কৈছে তাৰমানে অভিয়াছলি যিটো আমাৰ 5 পাৰ্ট হৈ আছে ডিফাৰেঞ্চটো এঞ্জেল এণ্ড হাৰ ব্ৰাদাৰৰ মাজত এই 5 পাৰ্টৰ ভেলুটোৱে কিমান হৈ যাব 5 পাৰ্ট উইল বি ইকুৱেল টু 5 years so 1 part will be equal to 1 year so এইটো 1 part equals to 1 year হৈ থাকিব এতিয়া 1 part is 1 year so আমি যিটো ৰেচিঅ' পাইছোঁ এইটো কিমান পাইছোঁ 9 36 4 আৰু এই ৰেচিঅ'টো কিহৰ ৰেচিঅ' হয় অভিয়াছলি এইটো প্ৰেজেণ্টৰ ৰেচিঅ' হয় আনিতা মাদাৰ এণ্ড ব্ৰাদাৰৰ এই যিটো 9:36:4 পাইছোঁ এইটো আমাৰ প্ৰেজেণ্টৰ ৰেচিঅ' হয় প্ৰেজেণ্টেজ ৰেচিঅ' কাৰণ কুৱেশ্যনত চাওক দ্য ৰেচিঅ' অফ দি এজেছ অফ এঞ্জেল এণ্ড হাৰ মাদাৰ বুলি দিছে এইটো প্ৰেজেণ্টৰ ৰেচিঅ' চ' 1 পাৰ্টৰ ভেলু 1 year পাইছোঁ এঞ্জেল আৰু ব্ৰাদাৰৰ মাজত ডিফাৰেঞ্চ 5 পাৰ্ট চ' অভিয়াছলি আমাক কি সুধিছে হোৱাট উইল বি দ্য এজ অফ দি মাদাৰ আফটাৰ 10 years চ' মাদাৰৰ এজটো 10 years আফটাৰ কিমান হ'ব চ' ইয়াৰ পৰা যদি মই এই 1 পাৰ্টৰ ভেলু 1 year ইয়াতে 9 পাৰ্ট হৈ আছে ইনটু 1 কৰোঁ অভিয়াছলি মই কিমান পাই যাম আমি প্ৰেজেণ্ট এজটো পাই যাম আনিতা মাদাৰ আৰু ব্ৰাদাৰৰ যিটো প্ৰেজেণ্টেজ হৈ আছে 9 36 আৰু 4ৰ ৰেচিঅ' তাৰমানে 9:1 36:1 4:1 9 years 36 years আৰু 4 years চ' এইকেইটা হ'ল আমাৰ আনিতা মাদাৰ আৰু ব্ৰাদাৰৰ প্ৰেজেণ্টৰ এজটো পি বুলি লিখিছোঁ আমাক সুধিছে আফটাৰ 10 years মাদাৰৰ তাৰমানে আফটাৰ 10 years মানে প্লাছ 10 কৰি দিয়ক ইয়াতে চ' 36 + 10 কিমান হৈ যায় অভিয়াছলি 46 years এইটোৱে হ'ব আমাৰ আনচাৰ মাদাৰ এজ সুধিছে আফটাৰ 10 years চ' 46 উইল বি আৰ আনচাৰ অপশ্যন নম্বৰ 1ত 46 আছে সেইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব একো নাই জাষ্ট ৰেচিঅ'টো কম্পেয়াৰ কৰিব লাগিছিলে তাৰপিছত ডাইৰেক্টলি আপোনালোকে চল্ভ কৰি দিয়া হ'ল ইউনিফৰ্ম কৰাৰ পিছত আপোনালোকে ইউনিফৰ্ম কৰিলে ইউনিফৰ্ম কৰাৰ পিছত আমি কি কৰিলোঁ এ আৰু বি এঞ্জেল আৰু ব্ৰাদাৰৰ মাজত যিটো ডিফাৰেঞ্চ দিছে সেইটো কম্পেয়াৰ কৰিলোঁ আমি পালোঁ এইটো 5 পাৰ্টছ হৈ আছে আৰু কুৱেশ্যনৰ মতেদি এইটো 5 years হৈ আছে ডেট মিনছ 5 পাৰ্টৰ ভেলুটো আমাৰ 5 years চ' 1 পাৰ্টৰ ভেলুটো আমাৰ 1 year হৈ যাব সেই 1 yearটো আপোনালোকে প্ৰেজেণ্টেজত পাৰ্ট ৱাইজটো কিমান পাইছে 9:36:4 তাতে ফুট কৰি দিয়ক গোটেই প্ৰেজেণ্টেজটো আপোনালোকে তাৰ পৰাই পাই যাব চ' দিছ ইজ দ্য ট্ৰিক টু এপ্লাই আমি ইয়াতে XYZ বহুতে এতিয়া XYZ কৰি পেলাই এপ্লাই কৰিবলৈ চাব কিন্তু আমি ইয়াতে XYZ নধৰাকৈ ৰেচিঅ'ৰ কনচেপ্টৰ থ্ৰু দি কুৱেশ্যনবিলাক জাষ্ট আমি কম্পেয়াৰ কৰি পেলাই ভেলু পুট কৰি আছোঁ অ'কে নেক্সট কুৱেশ্যনটো এবাৰ চাব ছেইম টাইপৰে কুৱেশ্যন হয়
এবাৰ ট্ৰাই কৰিবলৈ চাব নিজে চ' ইয়াতে কৈছে there are 3 persons M and R the ratio of the ages of M and N is 5:x এইবাৰ এই ৰেচিঅ'টো আমাক মেনশ্যন কৰি দিয়া নাই ইয়াত আমাক 5:x বুলি কৈছে M is 18 years younger to R after M is যেটো দিছে এটো there are 3 persons M and R the ages of M and N okay M is to N কিমান দিয়া আছে এটো আমি লিখি লম একো দিয়া নাথাকিলে এটো আমাৰ প্ৰেজেন্টৰ কথা কৈছে প্ৰেজেন্ট ইজ M is to N কিমান হৈ আছে 5:x okay M আৰু N are 5:x হৈ আছে প্ৰেজেন্ট ইজ okay 5:x আগো কৈছে M is 18 years younger to R তাৰমানে R ডাঙৰ হয় obviously that means R minus M যেটো হ'ব এটো আমাৰ কিমান হ'ব 18 হ'ব লাগিব এটো কৈছে কোৱেশ্চনত যি কৈছে মই হেকিটা বস্তু আপোনালোকক আগত লিখি যাম আকৌ কি কৈছে after 9 years R will be 47 এই যেটো R হ'ব +9 মানে প্ৰেজেন্টৰ পৰা +9 কৰিলে কিমান হৈ যাব obviously এটো 47 years হ'ব 47 years হ'ব বুলি কৈছে তাৰমানে এই 47 টো R ৰ এজ হ'ব 9 বছৰ পিছত প্ৰেজেন্টৰ পৰা 9 বছৰ পিছত সো প্ৰেজেন্টৰ পৰা 9 বছৰ পিছত যদি 47 হয় প্ৰেজেন্টটো কিমান হ'ব R ৰ প্ৰেজেন্টটো হ'ব 47 minus 9 it will be equal to 38 years so এই যেটো 38 years হ'ব এটো R ৰ প্ৰেজেন্ট এজ হ'ব তাৰমানে RP বুলি লিখিম মই ওকে R ৰ প্ৰেজেন্ট এজ এই যেটো 38 years হ'ব এটো R ৰ প্ৰেজেন্ট এজ ওকে RP বুলি লিখিছো আকৌ কি বুলি কৈছে কোৱেশ্চনত একবাৰ চাব if the difference between the ages of M and N is same as that of the R M আৰু N ৰ মাজত যেটো ডিফাৰেন্স হয় হেতু R ৰ লগত একে same as that of the R ৰ প্ৰেজেন্ট এজৰ লগত একে তাৰমানে 38 তাৰমানে ওকে ইয়াতে সব R ৰ প্ৰেজেন্ট এজ 38 লাইছে ইয়াৰ পৰা যদি মই M উলিয়াবলৈ চাও কিমান হ'ব R ৰ 38 উলিয়াইছো তো আপোনালোকে R ৰ ভ্যালুটো ইয়াতে একবাৰ পুট কৰক কাৰণ R - M আমাক কোৱেশ্চনতে কৈ থৈ দিছে 18 বুলি ডিফাৰেন্সটো সো R ৰ টো 38 উলাইছে তো 38 - M will be equal to 18 so M ৰ যেটো এজ উলাব প্ৰেজেন্টত হেতু কিমান হৈ যাব M ইফালে গুছি গলে এটো 20 years উলাব M ৰ so this is the present age MP present age of M আমি দুটা প্ৰেজেন্ট এজ পাই গলো R ৰ প্ৰেজেন্ট এজ পাইছো আৰু M ৰ প্ৰেজেন্ট এজটো পাই গলো M to 20 R to 38 আৰু কোৱেশ্চনত কি এটা কৈছে difference of the M and N is same as that of the R difference between the ages of M and N is same as that of the R বুলি কৈছে তাৰমানে obviously এটো N minus M যেটো কৈছে হেতু আমাক কিমান বুলি কৈছে same as that of the R বুলি কৈছে 38 so N minus M is equal to 38 আমি M টো উলিয়াই থৈছো M ৰ যেটো প্ৰেজেন্ট আছে 20 years হৈ আছে ইয়াতে পুট কৰক 20 so N minus 20 is equal to 38 so N ৰ যেটো বয় হ'ব obviously N ডাঙৰ হ'ব M তকে it will be equal to 58 years so আমি গোটে গিটা মানুহৰে এজ উলিয়াই ললো ওকে কিন্তু এতিয়া চাওক যেটো ৰেশিও দিছে M is to N ৰ প্ৰেজেন্টৰ P ৰেশিওটো কিমান হৈ আছে 5:x হৈ আছে আৰু M টো আমি 20 years পাই থৈ দিছো আৰু N to 58 so obviously that means আমি এই M ৰ প্ৰেজেন্ট এজ MP আৰু N ৰ P এই এজ কিটা যদি মই ক্যান্সেলেশন কৰো obviously মই এই ৰেশিওটো পাই যাম so ইয়াতে চাওক M is to N যেটো প্ৰেজেন্ট এজ হৈ আছে 20 হৈ আছে M ৰ ক্ষেত্ৰত আৰু N ৰ ক্ষেত্ৰত কিমান হৈ আছে 58 হৈ আছে so এতিয়া এই ৰেশিওটো মই ক্যান্সেল কৰিবলৈ চাম so obviously মই যদি ইয়াক 4 এ ক্যান্সেল কৰো so 4 5 20 4 5 * 20 আৰু এই 5 টো কি ওলাইছে এই কোৱেশ্চনত যেটো দি আছে 5 M ৰ সেই 5 টো ওলাইছে আৰু মোক কি লাগিব এই 58 টো এটা 4 এ ডিভিজিবল হয় না যদি আমি ইয়াক 4 এ ক্যান্সেল কৰিছো 5 টো 58 টোক আমি 4 এ কৰিবলৈ চাম so 4 1 4 118 4 into 16 then it is 2.14.5 তাৰ মানে এই যেটো N হ'ব N ৰ ভ্যালুটো আমাৰ 14.5 হ'ব লাগিব then only the ratio is possible তেতিয়া ইয়াতে 5 টো পাম তাৰ মানে যেটো আমাক ৰেশিও দিছিল 5:x এই যেটো x হয় এই x ৰ ভ্যালুটো আমাৰ কিমান হ'ব লাগিছিল এই x ৰ ভ্যালুটো আমাৰ 14.5 হ'ব লাগিছিল so just আমি কি কৰিছো just compare যিখিনি কোৱেশ্চনত কৈছে হেখিনিৰ পৰা আমি গোটে গিটা M N R এই গোটে গিটাৰে এজ টো উলিয়াবলৈ চাব আপোনালোকে মই গোটে গিটাৰ এজ উলিয়ালো
এমৰ উলিয়াইছোঁ প্ৰেজেণ্ট ইজ, আৰৰ উলিয়াইছোঁ, এনৰ উলিয়াইছোঁ। গোটেইকেইটাৰ প্ৰেজেণ্ট ইজ ওলোৱাৰ পিছত আমাক যিটো কৈছে এক্স উলিয়াবলৈ, আমি এজটোক আমি কম্পেয়াৰ কৰিলোঁ এম আৰু এনৰ 20 আৰু 58 পালোঁ। তাৰমানে 20:58। চ' ইয়াক যদি মই কেঞ্চেল কৰোঁ 4ৰে, 4, 5, 20 আৰু 4 কিমান 58, 14.5, 28। আমাক এক্সৰ ভেলু সুধিছিলে, চ' অভিয়াছলি আমাৰ আনচাৰটো কিমানত আহিব? 14.5, অভিয়াছলি অপশ্যন নম্বৰ বি, এইটো আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব। চ' কুৱেশ্যনটো জাষ্ট কম্পেৰিজনৰ কুৱেশ্যন আছিলে। বাকী কুৱেশ্যনটো অলপ দীঘল হ'লেও আপোনালোকে কুৱেশ্যনত যিটো দি থাকিব, যেনেকৈ দিয়া থাকিব ষ্টেটমেণ্টবিলাক, যেনেকুৱা ডাইৰেকশ্যন দিয়া থাকিব, সেইটো আপোনালোকে ফ'ল' কৰি গৈ থাকিব। আমি এই যিটো ৰেচিঅ' পঢ়িছোঁ, ইয়াতকৈ আৰু দীঘল কুৱেশ্যন আমি ডাটা ইণ্টাৰপ্ৰিটেশ্যনত দেখিবলৈ পোৱা যাব। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ কুৱেশ্যনবিলাক ইয়াতকৈও বহুত দীঘল হয়। চ' ডাটা ইণ্টাৰপ্ৰিটেশ্যনত আমি গোটেইখিনি এভাৰেজে হওক, পাৰ্চেণ্টেজে হওক বা ৰেচিঅ'য়ে হওক, গোটেইখিনি কনচেপ্ট আমি এপ্লাই কৰা দেখিবলৈ পোৱা যায় ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ কুৱেশ্যনবোৰত। চ' ডেট ইজ ৱাই আমি কুৱেশ্যনবোৰ লাইন বাই লাইন পঢ়িম আৰু তাতে কুৱেশ্যনবোৰত কি কৈ আছে সেই কুৱেশ্যনবোৰত থ্ৰুদি আমি ইকুৱেশ্যন ড্ৰ কৰিবলৈ চাম বা কনক্লুজন ড্ৰ কৰিবলৈ চাম। তাৰপিছত আমি আনচাৰলৈ আহিম। চ' এই কুৱেশ্যনটো আনচাৰটো আপোনালোকে নিশ্চয় বুজি পাইছে। চ' নেক্সট এইটো কুৱেশ্যন। চ' নেক্সট এইটো কুৱেশ্যন, দ্য ৰেচিঅ' অফ দি প্ৰেজেণ্ট সন এণ্ড ডটাৰ এণ্ড লেডি ইজ 7:8, এজ অফ দি লেডি চাম। চ' এই কুৱেশ্যনটো একবাৰ আগৰ নিচিনাই কুৱেশ্যন হয়। ইয়াতে জাষ্ট আমি কি কৰিব লাগে, য'ত যেনেকৈ ইমপ্লিমেণ্ট কৰিছে কুৱেশ্যনটো আমি একবাৰ পঢ়িবলৈ চাম, তাৰপিছত কৰিম। ইয়াতে কৈছে দ্য ৰেচিঅ' অফ দি প্ৰেজেণ্ট এজ অফ সন এণ্ড ডটাৰ অফ এ লেডি। তো সন এণ্ড ডটাৰৰ যিটো ৰেচিঅ' দিছে সেইটো 7:3, মানে S:D। সন এণ্ড ডটাৰৰ যিটো দিছে সেইটো আপোনালোকক 7:8 বুলি কৈছে। আৰু কৈছে এণ্ড দ্য এজ অফ দ্য লেডি ইজ সাম টোটেল এজ অফ আৰ ডটাৰ এণ্ড ছান। তাৰমানে এলৰ যিটো হেৰি লেডি ইজ ইকুৱেল টু ডটাৰ প্লাছ ছানৰ এজৰ লগত ইকুৱেল হ'ব। এই বস্তুটো কুৱেশ্যনত কৈছে, যিটো দিছে আমি কুৱেশ্যনত আমি সেইটো ড্ৰ কৰি যাম। অ'কে, আকৌ কৈছে ইফ দ্য ৰেচিঅ' অফ দি এজেছ অফ ছান আফটাৰ 3 years এণ্ড ডটাৰ 6 years এগো। চ' চাওক এইটো কুৱেশ্যন, এইখিনি লাইন ইম্পৰ্টেণ্ট। ইফ দ্য ৰেচিঅ' অফ দি এজ অফ ছান আফটাৰ 3 years, তাৰমানে ছান আফটাৰ 3 years মানে 7 + 3 আফটাৰ 3 years কিমান হৈছে, এণ্ড ডটাৰ 6 years এগো, তাৰমানে -6। এই ৰেচিঅ'টো কিমান বুলি কৈছে? 4:3 বুলি কৈছে। 4:3। চ' এইখিনি পাৰ্ট আপোনালোকে আগতেও পাই গৈছে। চ' এইখিনি পাৰ্ট আপোনালোকক মই ফাৰ্ষ্ট কুৱেশ্যনটোতে বুজাইছিলোঁ। যদি আপোনালোকে ইচ্ছা কৰে ইকুৱেশ্যন ফৰ্ম কৰি কৰিব পাৰে, আৰু নহ'লে কি কৰিম আমি ক্ৰছ প্ৰডাক্ট কৰিবলৈ কৰিম। তাৰমানে 7ৰ পৰা 4 যেতিয়া হৈছে, অভিয়াছলি এইটো 3 yearsৰ টাইম ডিফেল। আফটাৰ 3 years বুলি কৈছে, চ' আফটাৰ 3 years এণ্ড ডটাৰে 6 years এগো। চ' এইটো ৰেচিঅ' পাইছোঁ। 7 to 4 কেনেকৈ হৈছে? 3 yearsৰ পিছত প্ৰেজেণ্ট এজৰ পৰা। আৰু 8 to 3 কেনেকৈ হৈছে? 6 years পিছত, এইটো -6 years আগত, চ' -6। চ' এইটো বস্তু আপোনালোকে কি কৰিব? ক্ৰছ মেথড এপ্লাই কৰিম। ক্ৰছ মেথড এপ্লাই কৰাৰ পিছত আমি এই যিটো এজ হয় এই প্ৰেজেণ্ট এজটো আমি উলিয়াবলৈ চাম। অ'কে, প্ৰেজেণ্ট এজ ইজ 7:8। চ' ছান ইজ টু ডটাৰ, যিটো প্ৰেজেণ্টৰ ৰেচিঅ' হয় সেইটো কিমান হয়? 7:8 বুলি কৈছে। আৰু এই ৰেচিঅ'টোৱে কিমান হৈ গৈছেগৈ? 4:3 হৈ গৈছে। 4:3 হৈ গৈছে। এই ৰেচিঅ'টোৱে আপোনালোকৰ 4:3 হৈছে। এতিয়া 4:3 যে হৈছে সেইটো কিমান ইয়াৰ পিছত হৈছে সেইটো আমি চাম। 3 years and -6 years, +3 and -6. চ' +3 years আৰু এইটো -6 yearsৰ পিছত। চ' এতিয়া মই যদি ক্ৰছ কৰোঁ সেইটো +3, ক্ৰছ কৰিলে মই গোটেই প্ৰেজেণ্ট এজটো উলিয়াব পাৰিম। চ' চাওক, এইটো যদি মই ক্ৰছ কৰি দিওঁ 8, 4, 32 আৰু 7, 3, 21, 32 - 21 which will be equal to 11 parts. অ'কে, 32 - 21 11 parts. এতিয়া নেক্সট এইটো ক্ৰছ কৰিম আমি। এইটো যদি মই ক্ৰছ কৰি দিওঁ, আপোনালোকে চাওক 3 3 = 9 হৈ আছে। 9 এটা মাইনাছ আহিবই। আকৌ এইটো -24, 4 × 6 -24, চ' 9 -24 এইটো হ'ব। চ' এইটো কিমান হৈ যাব? 9 মাইনাছে মাইনাছে +24, চ' দিছ উইল বি ইকুৱেল টু 33 years. ডেট মিনছ যিটো 11 পাৰ্ট আছে সেইটো 33 years. চ' ইফ 11 part is equal to 33 years, চ' অভিয়াছলি 1 partটো কিমান হৈ যাব আপোনালোকৰ? 3 years হৈ যাব। চ' এই 1 part পাই গ'ল। তাৰমানে আমি এই 1ৰ ভেলুটো 3, ইয়াতে যদি আপোনালোকে পুট কৰি দিয়ে 7 partত 7 × 3 আৰু ডটৰ কাৰণে 8 partত 8 × 3, প্ৰেজেণ্ট এজ ছানৰ ডটৰ ওলাই আহিব। প্ৰেজেণ্ট এজ ছান ইজ টু
son is to S is to D, son is to daughter, 7 part, 8 part. So 1 part is 3, 7 into 4, 7 part will be 7 into 4. 7 into 4 আৰু ডটাৰটো কিমান হৈ যাব 8 into 4, 8 into 4. So obviously এটো কিমান আহিব আপোনালোকৰ 7 into 4 28 years আৰু ডটাৰটো আহিব 32 years. তো son daughter যিটো এজ হ'ব প্ৰেজেন্টৰ সেইটো আমি পাই গৈছো 28 and 32 years. ওকে, সো এইটো son আৰু daughter এজটো আমি 28 আৰু 32 পাইছো. নেক্সট আপোনালোকে চাব এইটো এইখিনিলৈকে কৰিলো 6 years ago. Okay, then what will be the ratio of the present age of lady and the age of her son after 4 years? So এতিয়া চাওক লেডিৰ যিটো এজ আছিলে সেইটো ডটাৰ আৰু সনৰ প্ৰেজেন্ট এজৰ সামেশন আছিলে. সো ডটাৰ আৰু সনৰ যিটো এজ পাইছো আমি কিমান পাইছো 28 আৰু 32. তাৰমানে অবভিয়াসলি 1 part to 3 পাইছো, এইটো 21 হ'ব. into 3 into 3, 1 part 3, so 21 years আৰু এইটো হৈছে 24 years. Okay, 21 আৰু 24 years, 1 part is 3, so 7 part will be 7 into 3. এতিয়া 21 24 যিটো পাইছো সেইটো আমি son আৰু daughter এজ পাইছো. so লেডি গৰাকীৰ যিটো বয়স হ'ব সেইটোতো চাম বুলি কৈছে, that means 21, daughter 21, son 24. so লেডি গৰাকীৰ যিটো বয়স হ'ব সেইটো 45 বছৰ 45 years হ'ব. so এইটো পাই গলো. আমাক কি সুধিছে what will be the ratio of the present age of lady, present age of lady কিমান পালো 45 পাই গলো, and the age of her son after 4 years, sonor বয়স after 4 years or যিটো রেশিও. এতিয়া sonor যিটো present age হৈ আছে এটো কিমান হৈ আছে 21, এই 21 to after 4 years কিমান হৈ যাব obviously to 21 to after 4 years 21 plus 4 হৈ পেলাই কিমান হৈ যাব 25 হৈ যাব. তো আমাকটো কোৱেশ্চনত কি সুধিছে লেডি গৰাকীৰ present age or ratio আৰু sonor plus 4 years, sonor present বা plus 4 years or যিটো রেশিও হয় হেতু উলিয়াব দিছে. সো লেডি গৰাকীৰ যিটো প্ৰেজেন্ট এজ সেইটো প্ৰেজেন্ট এজটো আমি লেডিৰ 45 years পাইছো আৰু সনৰ যিটো এজ আফটাৰ 4 years প্ৰেজেন্টত কিমান পাইছো 21, আফটাৰ 4 years obviously 21 plus 4 25. এতিয়া এইটো ৰেশিও হ'ব. ইয়াক যদি মই ক্যান্সেলেশন কৰো 5 9 45 আৰু 5 5 25, that means 9:5 এটোৱে হ'ব আপোনালোকৰ আনসাৰ যিটো আপোনালোকক সুধিছে কোৱেশ্চনত. okay, 9:5 will be your answer. okay, so question to just দীঘল আছিল কিন্তু question to just আমি রেশিও কনসেপ্টে এপ্লাই কৰিছো. question দীঘল থাকিলেও আপোনালোকৰ যিটো কনসেপ্ট ইয়াতে এপ্লাই হৈছে গোটেইকিটা question আমি আগৰ ক্লাছতে ডিসকাস কৰা হৈ আছে. question ভুৰে লেন্থি কিন্তু কনসেপ্টটো আপোনালোকৰ একেটাই লাগিছে. আনসাৰ কিমান আছিল 9:5 পালো, অপশন নম্বৰ ডি এটো আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব. so okay, next question to আগবাঢ়িছো. নেক্সট কোৱেশ্চন এটো আপোনালোকে হোমৱৰ্কত কৰিব, এটো ইজি কোৱেশ্চন হয়. ওকে, এভাৰেজৰ কোৱেশ্চন ইফ দ্য এভাৰেজ ইজ এনসি 26. ওকে, সো এই কোৱেশ্চনটো এবাৰ মই দেখুৱাই দিছো. so after 5 years কৈছে after 5 years মানে plus 5 the ratio of the age of A and B is 8:11. তাৰ মানে after 5 years বুলি কৈছে তাৰ মানে A আৰু B দুজন মানুহ আছে. so এটো প্ৰেজেন্ট যদি হয় প্ৰেজেন্টটো যদি A আৰু B দিয়া নাই তাৰ মানে প্ৰেজেন্টৰ পৰা plus 5 years বুলি কৈছে, প্ৰেজেন্টৰ পৰা plus 5 years যিটো ৰেশিও হ'ব এটো কিমান বুলি কৈছে 8:11 বুলি কৈছে. ওকে, এটোৱে দিছে কোৱেশ্চনত. নেক্সট কি দিছে চাও, and 8 years ago the ages of B and C, 8 years ago obviously তাৰ মানে প্ৰেজেন্টৰ পৰা 8 years ago, তো প্ৰেজেন্টটো যদি age to B দিয়া নাই so obviously age to B এ লিখিম. 8 years ago তাৰ মানে -8, so -8 years ago প্ৰেজেন্টৰ পৰা -8 কিমান আছিল ৰেশিওটো obviously 4:5 আছিল, 4:5 আছিল. so এতিয়া চাওক এই বস্তুটো মই কেনেকৈ লিখিব পাৰো A আৰু B তাৰ মানে A plus 5 by B plus 5 will be equal to 8/11. এটো লিখিব পাৰো. ইয়াৰ পৰা সেম থিং A ৰ লগত যদি মই +5 কৰো তেতিয়া মই 8 পাম আৰু B ৰ লগত যদি মই +5 কৰো মই 11 পাম. নেক্সট কোৱেশ্চনটো মই সেম থিং লিখিব পাৰো A -8 by B -5 will be equal to -8 হ'ব, এটো 5 নহয়, এবাৰ 8 বছৰ 8 বছৰ আগৰ এজটো কথা কৈছো, -8 will be equal to 4/5. so এই দুটা ইকুৱেশ্যন পাম. so obviously আমাক কি সুধিছে
if the average of A and C is 26, A আৰু C যদি মই প্লাছ কৰি দিওঁ A plus C by 2, তাৰমানে এভাৰেজ ইজ কিমান কৈছে 26, so A plus C যিটো এজ আহিব সেইটো আপোনালোকৰ 52 years। so এইটোৱে কোৱেশ্চনত কৈছে আৰু আমাক কি সুধিছে প্ৰেজেন্স অফ বি সুধিছে। এতিয়া চাওক আপোনালোকে ইকুৱেশ্যনটোৰ পৰা উলিয়াব পাৰিম আমি যদি ইয়াতে সলভ কৰো দুটা ইকুৱেশ্যন ফৰ্ম হ'ব আপোনালোকে ইচ্ছা কৰিলে এই দুটা ইকুৱেশ্যন এইটো আৰু এইটো ইকুৱেশ্যন সলভ কৰি উলিয়াব পাৰে কিন্তু সলভ কৰি উলিয়াওঁতে মোক যেহেতু প্ৰেজেন্স অফ বি সুধিছে মই কি কৰিম অবভিয়াছলি ইয়াতে অপশ্যনৰ হেল্প ল'ম। কিছুমান কুৱেশ্যন আপোনালোকৰ এক্সামত এনেকুৱা আহিব য'ত আপোনালোকে সলভ কৰিব যদি যায় আপোনালোকৰ কুৱেশ্যনটোত লাগাতকৈ বেছি দীঘল হৈ যাব টাইমটো কনজিউম হৈ যাব। আপোনালোকে চাওক যেহেতু মোক বিৰ প্ৰেজেন্সটো সুধিছে অবভিয়াছলি ইয়াতে বি প্লাছ 5 11 তাৰমানে বিৰ যিটো ভেলু হ'ব তাৰ লগত যদি মই প্লাছ 5 কৰোঁ ই 11ৰ মাল্টিপল হ'ব লাগিব 11ৰ মাল্টিপল হ'ব লাগিব। চ' যদি মই এই আৰু কি হৈছে বি মাইনাছ 8 তাৰমানে বিৰ লগত যদি মাইনাছ 8 কৰোঁ অবভিয়াছলি এইটো 5ৰ মাল্টিপল হ'ব লাগিব এই 5টোৰ মাল্টিপল হ'ব লাগিব। চ' দুইটা ক্ষেত্ৰতে বিৰ যিটো এজ হ'ব সেইটো একবাৰ 11ৰ মাল্টিপল এবাৰ 5ৰ মাল্টিপল হ'ব লাগিব তেতিয়াহে আপোনালোকৰ অপশ্যনটো কাৰেক্ট হ'ব। এতিয়া অপশ্যনৰ পৰা যদি মই 17 অপশ্যন নম্বৰ এ যিটো আছে 17 এই অপশ্যনটো যদি মই ইয়াত পুট কৰোঁ তাৰমানে 17 প্লাছ 5 অবভিয়াছলি 22 11ৰ মাল্টিপল হয় ডেট মিনছ ফাৰ্ষ্ট অপশ্যনটো হ'ব এইটো ক্ষেত্ৰত হ'ব 11ৰ ক্ষেত্ৰত কিন্তু এইটো ইকুৱেশ্যনৰ ক্ষেত্ৰতো আপোনালোকৰ ছেম থিংটোৱে হ'ব লাগিব। কিন্তু ইয়াতে চাওক ইয়াতে যদি মই 17 ইয়াতে যদি বিৰ জেগাত মই 17টো পুট কৰি দিওঁ 17 মাইনাছ 8 অবভিয়াছলি এইটো 11 হৈ গৈছে যেহেতু 5ৰ মাল্টিপল নহয় ডেট মিনছ আপোনালোকৰ অপশ্যন নম্বৰ 1টো হ'ব নোৱাৰে। অ'কে চ' ইকুৱেশ্যনটো সলভ কৰাৰ আগতে আপোনালোকে অপশ্যনৰ ইউজ কৰিব। নেক্সট অপশ্যনটো 28 বি ইয়াক যদি মই পুট কৰোঁ বিৰ জেগাত 28 প্লাছ 5 অবভিয়াছলি এইটো 33 হ'ব 33 11ৰ মাল্টিপল ছেটিছফাইড। নেক্সট যদি মই 28টো ইয়াতে পুট কৰি দিওঁ অবভিয়াছলি 28 মাইনাছ 20 ইজ দ্য মাল্টিপল অফ 5 তাৰমানে দুটা ক্ষেত্ৰতে বিৰ এই যিটো 28 অপশ্যনটো আছে এইটো ছেটিছফাই কৰি আছে ডেট মিনছ আপোনালোকৰ আনচাৰটো 28 ইয়াৰ্ছে হ'ব লাগিব। অ'কে চ' এইটো অপশ্যন আপোনালোকে কৰিব নালাগে অপশ্যনৰ পৰা এই কুৱেশ্যনটো আপোনালোকে ইজিলি সলভ কৰিব পাৰিব। ডেট মিনছ আমি বিৰ ভেলু উলিয়াব লাগে বিৰ প্ৰেজেন্স ইকুৱেশ্যন আমাৰ দুটা ফৰ্মেশ্যন হৈছে অপশ্যনটো আপোনালোকে চেক কৰক অপশ্যনৰ পৰা আপোনালোকে পুট কৰক পুট কৰাৰ পিছত আপোনালোকে উলিয়াব চাওক। অ'কে চ' নেক্সট এইটো এটা এভাৰেজৰ কুৱেশ্যন এই কুৱেশ্যনটো আপোনালোকে হোমৱৰ্কত কৰিব। বাকী আমাৰ আজি ক্লাছত এইকেইটাই কনচেপ্ট ছেম কনচেপ্ট আছিলে আৰু এইখিনি কুৱেশ্যন অলপ মানে বেংকিং লেভেলৰ মেইনছ লেভেলৰ কুৱেশ্যন আছিলে। চ' এনেকুৱা কুৱেশ্যনবিলাক আমি এইকাৰণে আনিছোঁ কাৰণ আমি যেতিয়া ডাটা ইণ্টাৰপ্ৰিটেশ্যন কৰিম যিটো ডাটা ইণ্টাৰপ্ৰিটেশ্যনৰ পাৰ্ট হ'ব তাতে কুৱেশ্যনবোৰ অলপ লেন্থি হৈ থাকে আৰু তাত আমি গোটেইখিনি কনচেপ্ট পাৰ্চেণ্টেজৰ পৰা আদি কৰি পাৰ্চেণ্টেজ এভাৰেজ ৰেচিঅ' গোটেইখিনি কনচেপ্ট আমি এপ্লাই কৰিব লগা হ'ব। চ' ডেট ইজ ৱাই আমি আজি এই ছেশ্যনটো এজৰ ওপৰত ৰেচিঅ'ৰ ওপৰত আনিছোঁ। চ' আপোনাৰ এই ছেশ্যনটো আমি ইয়াতে শেষ কৰিম আপোনালোকক আকৌ লগ পাম নেক্সট ছেশ্যনত য'ত আমি এটা টপিক আমি আকৌ নতুন টপিক এটা আনিম দেন উইল গ' ফৰ ডাটা ইণ্টাৰপ্ৰিটেশ্যন। তেতিয়ালৈকে ক্লাছটো আজি ইয়াতে শেষ কৰিম। থেংক ইউ টু অল।